তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ চেনেল মেছেজ আমলৈ মই দীপাংকৰ আমি কৰি আছিলোঁ এডভান্স মেথমেটিক্সৰ চেপ্তাৰ নাম্বাৰ এইট অলৰেডি তাৰ চাৰিটা পাৰ্ট কমপ্লিট হ'ল গতিকে পাৰ্ট ওৱান টু ফ'ৰ মই তলত ডেছক্ৰিপশ্যনত লিংক এটা দি দিম গতিকে সেই চাৰিটা পাৰ্ট চাবা সেই চাৰিটা পাৰ্ট চাই আহি যাবা পাৰ্ট নাম্বাৰ কিমান ফাইভ তে আজি হ'ব পাৰ্ট নাম্বাৰ কিমান ফাইভ তে অলৰেডি আমি কুৱেশ্যন নাম্বাৰ ওৱান কৰিলোঁ কুৱেশ্যন নাম্বাৰ টু কৰিলোঁ থ্ৰী কৰিলোঁ ফ'ৰ কৰিলোঁ ফাইভ কৰিলোঁ ঠিক আছে তে আমি পাঁচটা কুৱেশ্যন কৰিলোঁ তে আজি কৰিম আমি কুৱেশ্যন নাম্বাৰ ছিক্স এণ্ড কুৱেশ্যন নাম্বাৰ ছেভেন তে আজিও দুটা কুৱেশ্যন কৰাম তাৰ আগতে আমি এটা কাম কৰি লওঁ তাৰ আগতে আমি এটা কাম কৰি লওঁ আমি এটা ৰিকেপ দি লওঁ আমি অলৰেডি কেই নাম্বাৰ কেইটা কুৱেশ্যন কৰিলোঁ কুৱেশ্যন নাম্বাৰ ওৱান কুৱেশ্যন নাম্বাৰ টু কুৱেশ্যন নাম্বাৰ থ্ৰী কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যন নাম্বাৰ ফাইভ তে আমি এটা ৰিকেপ দিওঁ ঠিক আছে কেনেকুৱা কেনেকুৱা মজাকৈ আমি কুৱেশ্যনবিলাক মানে কৰিব লাগে চাওক তে কেনেকৈ কৰিম এক নম্বৰ কুৱেশ্যনটো কি আছিল এই কি আছিল এটা বৃত্ত আছিল কি আছিল এটা বৃত্ত এইটো বৃত্ত আঁকিব আহিছে তে এটা কি আছিল বৃত্ত মই ব্লেক কালাৰ আঁকি আছোঁ এটা বৃত্ত আছিল এইটো হৈ গ'ল বৃত্ত তে বিত্তটোত কিবা কিবি সমান কৰিব লাগে বুলি প্ৰুভ কৰিব দিছে তেনেকৈ ভাবিবা আৰু হা মই একদম চিম্পুল যিটো তোমালোকে যেনেকৈ ভাবা যেনেকৈ ভাবা হয় বা যেনেকৈ ভাবিলে বেছি সহজ হয় মই তেনেকৈ ক'ব বিচাৰোঁ সদায় একদম প্ৰেক্টিকেলি ঠিক আছে তামি এক নম্বৰ কুৱেশ্যনটো চাই আছোঁ তে এটা বৃত্ত আছিল বৃত্তৰ মাজত টমটমকৈ কোন আছিলে কেন্দ্ৰ আছিলে ঠিক আছে আৰু এইফালে এটা পইণ্ট আছিলে যিটো পইণ্টক কি হৈছিলে দুডাল স্পৰ্শকে বিত্তটোৰ দুডাল স্পৰ্শকে টাচ কৰি আছিলে তে এডাল এইডাল অ'কে এইডাল লগাই দিলোঁ নেক্সট আৰু এডাল আছিল তলৰ ফালৰ পৰা অ'কে তে এই দুডাল স্পৰ্শকে কি হৈছিলে এই দুডাল স্পৰ্শকে ইডালে সিডালক কি কৰি আছিলে লাগি আছিলে বহীবিন্দুত দুয়োটাই টাচ কৰি আছিলে আৰু ইয়াত প্ৰতিটোৰে এটা এটা পইণ্ট আছিল হয়নে প্ৰতিটোৰে এটা এটা নাম আছিলে ধৰা ক'ৰবাত এ বি চি ডি এইবিলাক বহুতবিলাক নাম আছে মই সেইবিলাক সেইবিলাকলৈ নাযাওঁ খালী ডাইৰেক্ট মই প্ৰুফটো চাম প্ৰুফটো কেনেকৈ আছিলে এইফালে এডাল বিয়া সাধ্য আছিলে এইফালে এডাল বিয়াস আছিলে ঠিক আছে আৰু মাজতে আমি এডাল কি আঁকি লৈছিলোঁ কোৱাচোন এনে এইটো সংযোগ কৰি লৈছিলোঁ আমি প্ৰুফটো কেনেকৈ কৰিছিলোঁ কেনেকৈ কৰিছিলোঁ কেনেকৈ তোমালোকে ভাবিবা অ' এইটো এটা ত্ৰিভোজ আৰু এইটো ট্ৰিভুজ লৈ পেলাই আমি প্ৰুফ কৰিছোঁ আমি মানে প্ৰুফটোৰ একদম শেষৰ ফালে প্ৰমাণ কৰিব দিছিল এডালে এডালে সমান বুলি আমি কেনেকৈ প্ৰুফ কৰিম ফাৰ্ষ্ট ল'ম এইটো ট্ৰিভুজ নেক্সট ল'ম এইটো ট্ৰিভুজ এই টিভুজটোৰ পৰা তিনিটা বস্তু উলিয়াম এডাল হৈ আছে সাধাৰণ বাহু এডালে এডালে সমান কিয় সমান কাৰণ এই বৃত্তটোৰ এডাল কি দু এই দুডাল ব্যাসাৰ্ধ নেক্সট আহি গ'ল এই কোনটোৱে এই কোনটোৱে সমান এইটো কোন আৰু এইটো কোন কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী কিয় নাইণ্টি ডিগ্ৰী এডাল ব্যাসাৰ্ধ বেয়া সাধ্যই স্পৰ্শকৰ লগত সদায় কিমান ডিগ্ৰী কোন নাইণ্টি ডিগ্ৰী তে এইটোৱে এইটোৱে সমান এডালে এডালে সমান আৰু এডাল হৈ গ'ল কি সাধাৰণ বাহু ঠিক আছে তে ত্ৰিভুজোটা হৈ গ'ল সৰ্বাংগ সম তে এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ কি হৈ গ'ল সৰ্বাংগ সম তেভূজো দুটা সৰ্বাংগসম হ'ব লগে লগে এইটো বাহু এইটো বাহুৱে সমান এক নম্বৰ কুৱেশ্যনটো আমাৰ হৈ গ'ল কমপ্লিট ঠিক আছে তে এক নম্বৰ কুৱেশ্যনটোত একোৱেই দম নাছিল হয় নাই অ'কে তে নেক্সট আহি গ'ল কুৱেশ্যন নাম্বাৰ টু কুৱেশ্যন নাম্বাৰ টুটো কেনেকুৱা আছিল ছবিটো মনত পৰিলোৱা ছবিটো মনত পেলোৱা কুৱেশ্যনটো আমাৰ কেনেকুৱা আছিলে এটা বৃত্ত আছিল এইটো বৃত্ত আকৌ গুল হোৱা নাই এইটো এটা বৃত্ত আছিল বৃত্তটো অন্তঃভাৱে আৰু এটা বৃত্তই টাচ কৰি আছিলে এইটো ভিতৰত আৰু এটা বৃত্তই কি কৰি আছিলে টাচ কৰি আছিলে এটা হ'ল সৰু বৃত্ত এটা ডাঙৰ বৃত্তই আৰু দুইটা বৃত্তই এইটো আনটো কি বিন্দুত কাটি আছিলে কিবা এটা বিন্দুত কাটি আছিলে মই কি ক'ত কাটিছে সেইবিলাক আৰু কৈ নাথাকোঁ তোমালোকে কেনেকৈ ভাবিবা মানে হা ঠিক আছে তাৰপিছত কি আছিল ডাঙৰ বৃত্তটোৰ এডাল জিয়া আছিল তো ডাঙৰ বৃত্তটো জিয়া কেনে ঐ ডাঙৰ বৃত্তডাল জীয়াটো এনেকুৱাকৈ গৈছিলে সৰু বৃত্তটোত কাটি গৈছিলে তে গতিকে এনেকৈডাল জীয়া পাৰ হৈ গৈছিলে ডেকাকে কৈছোঁ চিধাকৈ আঁকি দিওঁ মই এইডাল এনেকৈডাল কি কৈছিলে জীয়া তে জীয়াডালে ক'ত কাটিছিলে অঁ কৈ দিছিলে এইখিনি জেগাত জীয়াডালৰ নাম আছিলে ধৰা এ বি তে চি আৰু ডি ত কাটিছিলে ঠিক আছে অ'কে নেক্সট আমাক আমি কি কৰিছিলোঁ আমাক কি বুলি প্ৰুফ কৰিব দিছিলে আমাক কৈছিলে যে দুটা এংগল সমান মনত পেলোৱা দুটা এংগল সমান বুলি প্ৰুফ কৰিব দিছিল অ' তে এংগল দুটা কি কি আছিল মনত আছেনে আমাক এই দুটা এংগল সমান বুলি কি কৰিব দিছিল প্ৰুফ কোন দুটা এংগল কোন দুটা এংগল কোন দুটা এংগল এইটো এংগলৰ লগত এইটো এংগল সমান বুলি আমাক প্ৰুফ কৰিব দিছিল আমি কেনেকৈ কৰিম আমি তলত এডাল কি আঁকি ল'ম স্পৰ্শক আঁকি ল'ম তলত এডাল কি আঁকি ল'ম স্পৰ্শক এডাল তলত এডাল আমি স্পৰ্শক আঁকিলোঁ তে স্পৰ্শক হৈ গ'ল স্পৰ্শক হোৱাৰ পিছত আমাক কোনটো এটা গুণ সমান কৰিব লাগে এইটো কোণৰ লগত এইটো কোন এইটো গুণ আমাক সমান কৰিব লাগে তে আমি কেনেকৈ কৰিম প্ৰথমতে আমি কি কৰিম প্ৰথমে আমি কি কৰিছিলোঁ অ' এডাল স্পৰ্শক আৰু এডাল কি জীয়া এই কোনটোৰ লগত ডাঙৰ বৃত্তটোৰ এই কোনটো সমান এতিয়া কামেই খতং হৈ গ'ল দেখোন এই কোনটোৰ লগত এই কোনটো হৈ গ'ল সমান ঠিক আছে নেক্সট আমি কি কৰিছিলোঁ সৰু বৃত্তটোত লৈ ছেম কাহিনী কৰিছিলোঁ ছে'ম কাহিনী কি এই কোনটোৰ লগত এই কোনটো সমান যোনে যোনে একদম ধুনীয়াকৈ আগৰ ভিডিঅ'কেইটা চাইছে তেওঁ একদম মোৰ লগত গৈ থাকিব পাৰিছে একদম হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু মই কোৱাৰ আগতে ভাবি আছোঁ অ' এইটো হৈ আছে এইটো হৈ আছে মানে একদম হাণ্ড্ৰেড পাৰ্চেণ্ট জানো ঠিক আছে নেক্সট আমি কি কৰিছিলোঁ নেক্সট আমি কৰিছিলোঁ কি এই পিংক কালাৰ যিটো লাইন আছিলে দুটা ইকুৱেশ্যন বনিছিলোঁ দুটা ইকুৱেশ্যন পিংক কালাৰ লাইনৰ পৰা গ্ৰীণ কালাৰ লাইনটো মানে দুটা ইকুৱেশ্যন ওলাইছিল পিংক কালাৰটোৰ পৰা গ্ৰীণ কালাৰটো কি বিয়োগ কৰি দিছিলোঁ তে বিয়োগ কৰি কিবা এটা ওলাইছিল কোন কণ ওলাইছিল এইকণ ওলাইছিল ঠিক আছে টেকণটো ওলাই গ'ল আমাক আৰু এইকণ আনিব লাগে টেকেইন আমি কেনেকৈ আনিম লাষ্টত আমি এটা কি লৈছিলোঁ চবে কৈয়ে দিছে চাগে মনতে ত্ৰিভুজটো লওঁ পতককৈ কৈছে ন তোমালোকে কৈয়ে আছা মই গম পাই আছোঁ তোমালোকে ক'লে দেখি ত্ৰিভুজ যোনে যোনে চাইছে তেওঁ মোৰ লগত একদম পূৰা কণ্টিনিউ কৰিব পাৰিব আৰু যোনে যোনে চোৱা নাই নহ'ব তে আমি এই ত্ৰিভুজটো লৈছিলোঁ ত্ৰিভুটোত কি কৈছিলোঁ এইটো কোন ইজুকুৱেলটো এইটো আৰু এইটো কোন এইটো কোন ইজুকুৱেল কোনটো এইটো কোন আৰু এইটো কোন দূৰৱৰ্তী অন্তঃ কোনটো অঁ কি এটা ত্ৰিভুজৰ বৈশিষ্ট্য কোন দূৰৱৰ্তী অন্তঃ কোণৰ সমান তে এইটো প্ৰুফ কৰাৰ লগে লগে কি হৈছিলে এ টু ইজ ইউকুৱেল টু এইটো কোন আৰু এইটো কোন তাৰপিছত তাত আমি মান বঢ়াই দিছিলোঁ কিবা কিবি কৰিছিলোঁ ঘূৰাইছিলোঁ কাম চেচ সেইটোৱে আছিলে আৰু কুৱেশ্যনটোত একোৱে দম নাছিলে ঠিক আছে মানে কি হৈছিলে এই এই টিভুজটো যেতিয়া লৈছিলোঁ এই টিভুজটো লওঁতে এটো কোন ইজ ইকুৱেল এটো কোন প্লাছ এইটো কোন হৈছিলে আৰু যোনে যোনে ভাবিছিলে এইখিনি চা নাচাওঁ বুলি ডাইৰেক্ট স্কিপ কৰি পিছলৈ গুচি যাবা মই এইখিনি কোৱাৰ মেইন কাৰণটো হ'ল এটা ৰিকেপ হৈ যাব আৰু কথাটো মাইণ্ডত ধুনীয়াকৈ ভৰি যাব সেইকাৰণে মই কৈছোঁ হাঁ ঠিক আছে তে এই টিভুজটো লওঁতে কি আহিছিলে এইটো কোন ইজ ইউকুৱেল এইটো প্লাছ এইটো কোন ঠিক আছে তে আমি কি কৰিছিলোঁ এই কোনটো ইজ ইকুৱেল কিবা এটা মাইনাছ ইফালে লৈ গৈছিলোঁ তাৰপিছত এইখিনি সলনি ইয়াত এই কণ কোন আহি গৈছিলে এটা ধুনীয়াকৈ প্ৰুভ হৈ গৈছিলে তোমালোকে পাৰিবা ধুনীয়াকৈ তেটো হৈ গ'ল কুৱেশ্যন নাম্বাৰ কোনটো হৈ গ'ল টু টো হৈ গ'ল কমপ্লিট ঠিক আছে আমাৰ টুটো হৈ গ'ল কমপ্লিট তে তিনি নম্বৰটো তে তিনি নম্বৰটো কি আছিলে তিনি নম্বৰটো একদম সহজ আছিল ছবিটো এইটোৰ সতি একে আছিলে এইখিনিলৈকেতো একে আছিলে ঠিক আছে তে আমাৰ দুই নম্বৰটো অলৰেডি হৈ গ'ল তে তিনি নম্বৰটোত কি আছিলে ছেমেই আছিল ছবিটো খালী তিনি নম্বৰটোত কি আছিলে এনেকৈ জাষ্ট ওপৰৰদি এডাল বাহু পাৰ হৈ যেতিয়া যাওঁতে সৰু বৃত্তটোক জাষ্ট এটা বিন্দুত টাচ কৰিছিলে কেইটা বিন্দুত এইখিনি জেগাত অনলি টাচ কৰিছিলে এইটোৱে ডিফাৰেঞ্চ আছিলে সেইটোৰ লগত তে ইয়াত আমাক কি বুলি প্ৰুফ কৰিব দিছিলে মনত পেলোৱা একে আছিলোঁ ল'ৰা ছোৱালী এইখিনিৰ পৰা এডাল ৰেখা আঁকিছিলোঁ সিফালৰ পৰা এডাল ৰেখা আঁকিছিলোঁ আঁকিছিলোঁ আঁকি পেলাই আমাক প্ৰুফ কৰিব দিছিল কি জানে এই যিডাল আখা এইমাত্ৰ যিডাল ৰেখা আঁকিলোঁ এইমাত্ৰ এইডাল যে ৰেখাডাল আঁকিলোঁ এই ৰেখাডাল কোনডাল ৰেখা এই ৰেখাডাল এই ৰেখাডাল এই কোনটোৰ সমিখণ্ডক বুলি প্ৰুভ কৰিব দিছিলে মানে আমি লাষ্টত দেখাব লাগে এইটো কোনে এইটো কোনে সমান তেনেকৈ কৰিছিলোঁ আকৌ ছেইম কাহিনী আছিল কিহৰ সতি একে আছিল দুই নম্বৰ সতি আমি এডাল তলত কি আঁকি লৈছিলোঁ আমি তলত এডাল কি আঁকি লৈছিলোঁ স্পৰ্শক আঁকি ল'লোঁ স্পৰ্শক হ'ল অ'কে নেক্সট আমি কেনেকৈ প্ৰুভ কৰিছিলোঁ মনত পেলোৱা এইটো কোনৰ লগত কোনটো কোন সমান এইটো কোন সমান বুজি পাইছোঁ কিয় জানাই এইডাল এডাল কি হৈ গ'ল এডাল হৈ গ'ল স্পৰ্শক আৰু এডাল হৈ গ'ল কে জিয়া ডাঙৰ বৃত্তটোত যদি চোৱা এই কোনটোৰ লগত এই কোনটো সমান কিয় বুজি পাইছোঁ এইটো একান্তৰ বৃত্তাংশ কোন হৈ আছে নেক্সট আকৌ আমি কি কৰিম সৰু বৃত্তটো হয়নে সৰু বৃত্তটোত কি কৰিম এই কণ জেগা এইকণ জেগা চাম এই কণ জেগাৰ এই কোনটো এই কোনটো ইজ ইকুৱেল এইখিনিত কোন এটা হয় এইখিনিটো কোনটো নাই আমি কিবা এটা অংকন কৰিব লাগে মনত পেলাব অ' অংকনটোতো থাকি গ'ল সেইটোৱে বস্তুবিলাক গম পাইছে মই একদম প্ৰেক্টিকেলি গৈ আছোঁ ঠিক আছে তে অংকন এটা কৰিব লাগিছিল কোনটো অংকন গতিকে এইটো আগতেই লিখিব লাগিব কোনটো অংকন এইটো এইটো কি কৰিব লাগিব অংকন এইটো এনেকৈ অংকন কৰিব লাগিব ঠিক আছে আৰু অংকন কৰোঁতে আমি কৈছোঁ লিখিনি জেগাত কি বিন্দু কাটিছিল ডি বিন্দুত যোনে যোনে কৈছে মনত পায় চবে চাগে ভাবিছে অ' চাৰি এজনৰ কৰিলে ইচ্ছা কৰিয়ে কৰা নাই ঠিক আছে কিছুমানে পাহৰি যাব পাৰে একো ডাঙৰ কথা নহয় হাঁ ঠিক আছে তে অংকন অ' তাৰপিছত আমি কেনেকৈ প্ৰুফ কৰিম ফাৰ্ষ্টটো আমাৰ হৈয়ে আছে এইটো কোনৰ লগত এইটো কোন সমান একো প্ৰব্লেম নাই নেক্সট আমি সৰু বৃত্তটোত যেতিয়া যাম সৰু বৃত্তটো আমি ছেইম কাৰবাৰ কৰিম ছেম কাৰবাৰ কি কৈছিলে এই কোনটোৰ লগত মানে সৰু বৃত্তটো সৰু বৃত্তটো এই কোনটোৰ লগত এই কোনটো সমান কিয় বুজি পাইছোঁ এইটো আকৌ ধুনীয়াকৈ বুজোৱা হৈ আছে এইটো ঠিক আছে অ'কে তেখিনিলৈকেতো হ'ল নেক্সট কি কৰিছিলোঁ ছবিটো উল্টাই দিছিলোঁ উল্টাই দি পেলাই এইডালক মই স্পৰ্শক বুলি কৈছিলোঁ এইডালক স্পৰ্শক কৈছিলোঁ এইডালক জিঁ বুলি কৈছিলোঁ তেতিয়া জিঁ বুলি কওঁতে কি হৈছিলে বেলেগ এটা কালাৰ লৈ লওঁ ৰ'বা ব্লু কালাৰ এটা লৈ লওঁ অ'কে ইয়াত কি হৈছিলে এই কোনটোৰ লগত এই কোনটো সমান হৈ গৈছিলে এতিয়া আমাৰ হাতত কেইটা ইকুৱেশ্যন আহিল তিনিটা ইকুৱেশ্যন ওৱান ইকুৱেশ্যন টু ইকুৱেশ্যন থ্ৰী মনত পৰিছেনে ইকুৱেশ্যন ওৱানটো আমি মডিফাই কৰিছিলোঁ আছিলে সেইটো পিছত কৰিছিলোঁ ওৱান টু থ্ৰী তিনিটা ইকুৱেশ্যন আনিছিলে অ'কে অ'কে নেক্সট আমি কি কৰিছিলোঁ নেক্সট আমি কি কৰিছিলোঁ আকৌ সেই দুই নম্বৰটো নিচিনা কাষৰ এটা টিভুজ লৈছিলোঁ কি লৈছিলোঁ টিভুজ কাৰণ আমি এই কোনটো আনিব লাগিব এই কোনটো আহিয়ে আছে অলৰেডি এই কোনটো ল'ব লাগিব এই কোনটো কেনেকৈ কৰিছিলোঁ আকৌ এই টিভুজটো লৈছিলোঁ কোনটো ড্ৰিভোজ এইটো ডিভুজ দেই এইটো ড্ৰিভুজ ইজুকুৱেল কি লিখিছিলোঁ এইটো কোন বহিশিষ্ট কোন ইজুকুৱেল দূৰৱৰ্তী অন্তঃকোণৰ যোগফলৰ সমান ঠিক আছে অ'কে তাৰপিছত এই কোনটোৰ সলনি আমি এই দুটা কোন বঢ়াই দিছিলোঁ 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 দি পেলাই তাৰপিছত আমি তিনি নম্বৰ ইকুৱেশ্যনটো ইউজ কৰিছিলোঁ পিছত দুই নম্বৰটো ইউজ কৰিছিলোঁ এক নম্বৰটো এটা লাইনতে গোটেইকেইটা ইকুৱেশ্যন ইউজ হৈছিলে কিন্তু আমাৰ তিনি নম্বৰটো ধুনীয়াকৈ ইউজ হৈছিলে দুই নম্বৰটো ইউজ হৈছিলে এক নম্বৰটো যেতিয়া ইউজ কৰিছিলোঁ এক নম্বৰটো মডিফাই হৈ আছিলে কি হৈ আছিলে মডিফাই মনত পৰিছে চাগে মানে তাৰপিছত তাতে কিবাকিবি কাটা যায় ধুনীয়াকৈ ওলাই যায় এতিয়া আমাৰ হৈ গ'ল কুৱেশ্যন নাম্বাৰ কোনটো খতম কোনটো খতম হ'ল হেৰিটো খতম হৈ গ'ল তিনিটো হৈ গ'ল খতম ঠিক আছে অ'কে নেক্সট আহি গ'ল আমাৰ কুৱেশ্যন নাম্বাৰ কিমান চাৰি নেক্সট আহি গ'ল আমাৰ কুৱেশ্যন নাম্বাৰ চাৰি তে কুৱেশ্যন নাম্বাৰ চাৰিটো কি আছিলে একেবাৰে পানী কুৱেশ্যন এটাই আছিলে দুটা বৃত্তই ইটো আনটো কি আছিলে বহী বিন্দুত স্পৰ্শ কৰিছিলে দুটা বিত দুটা বৃত্তই ইটো আনটো কি বিন্দুত স্পৰ্শ কৰিছিলে বহী বিন্দু মানে দুটা বৃত্তই এটাই আনটো দুটা বিন্দুত স্পৰ্শ কৰিছিলে টাচ কৰি গৈছিলে এইটো বিত্ত আঁকিছোঁ অ'কে এই দেৰিকা এইটো অ'কে তে ইয়াত কি বুলি প্ৰুফ কৰিব দিছিলে ইয়াত কি প্ৰুফ কৰিব দিছিলে মনত পেলোৱা বস্তুবিলাক তেনেকৈ মনত ৰাখিম হা ইয়াত কিবা এটা ওৱান এইট্টি ডিগ্ৰী প্ৰুফ কৰিব দিছিলে হয়নে হয় তে আমি কি কৰিছিলোঁ এই বৃত্তটোত আৰু এটা প্ৰস্তাৱ কথা কৈ দিছিলে যে এডাল জীয়া পাৰ হৈ গৈছিলে কোনডাল এইডাল এডাল কি পাৰ হৈ গৈছিলে জীয়া এডাল কিপাৰ হৈ গৈছিলে জীয়া মই জীয়া চৰি জীয়া নহয় স্পৰ্শক এইডাল স্পৰ্শক হ'ল হ'ল ৰবা নাই হোৱা কাত খোৱা নাই এতিয়া কাঠ খালে খালে অ'কে অ'কে হ'ব দিয়া বুজিটো পাইছে তাৰপিছত কি আছিলে আমাৰ ইয়াত কিবা কোনকেইটামান সমান বুলি প্ৰুভ কৰিব দিছিল মনত পেলোৱা কি আছিল এইফালৰ পৰা এটা বাহু আহিছিল ইফালৰ পৰা এটা বাহু আহিছিল নেক্সট এইফালৰ পৰা এইটো বাহু আহিছিল কোনটো বাহু আহিছিল এখন বেকা হৈ গ'ল এইফালৰ পৰা এইটো বাহুৱ আহিছিল এইফালৰ পৰা এইটো বাহু আহিছিল ঠিক আছে তে আমাক ইয়াত প্ৰুভ কৰিব দিছিল কি বুলি জানানে এইটো কোন আৰু এইটো কোন যোগ কৰিলে কিমান হয় এশ আশী ডিগ্ৰী অঁ এইটো দিছিল হয় নহয় হয় আমি ইয়াত এটা বস্তু কি কৰি লৈছিলোঁ জানানে অংকন কৰি লৈছিলোঁ মই প্ৰশ্নটোত কৈছিলোঁ এই মাজতে এইখিনিতে কি আঁকিছিলোঁ এডাল অংকন কৰি লৈছিলোঁ এনেকৈ লৈছিলোঁ নে লৈছিলোঁ কেনেকৈ দিছিলোঁ দত দত দিছিলোঁ মই কৈছিলোঁ অকণ চাইল মাৰিছিলোঁ এনেকৈ কৈছিলোঁ বহুতে চাগে মনত পৰি আছে কথাবিলাক যোন যোন মোৰ লগত আছে তেওঁলোকৰহে পৰিব ঠিক আছে আৰু যোন যোন নাই তেওঁলোকৰ মনত নপৰে অ'কে তে আমি কি কৈছিলোঁ প্ৰথম বিত্ত বুলি লিখিছিলোঁ প্ৰথম বিত্তত এডাল স্পৰ্শক বুলি লৈছিলোঁ কোনডাল স্পৰ্শক এইডাল হৈ আছিলে স্পৰ্শ মই এ বি চি ডি এইবিলাক একো লিখা নাই দেই এডাল স্পৰ্শক আৰু এডাল হৈ আছে কি জীয়া অঁ চৰি এডাল হৈ আছে স্পৰ্শ আৰু এডাল হৈ আছে কি জীয়া ঠিক আছে ঠিক আছে তোমালোকে কিন্তু এনেকৈ কৰি কৰি চাবা ওৱান টু থ্ৰী ফ'ৰ দিছে নে কিমান সোনকালে সোনকালে হৈছে নে পটক পটককে মইতো এতিয়াও লাহে লাহে কৈ আছোঁ সৰু বুলি ক'লে আৰু স্পীড যাব পাৰি তোমালোকে পটক পটকক এনেকৈ কৰি কৰি চাবা ধুনীয়াকৈ প্ৰেক্টিছ হৈ থাকিব কিন্তু কোনোবা সময়ত গোটেইটো কৰি চাবা ঠিক আছে গোটেইটো কৰি চাবা ঠিক আছে একদমটো পূৰা প্ৰিপেৰেশ্যন হৈ যাব লাগিব ন একজামলৈ অ'কে তে এইটো কোনে এইটো কোনে আমি ফাৰ্ষ্ট সমান বুলি প্ৰুভ কৰিছিলোঁ কেনেকৈ এডাল হৈ গ'ল স্পৰ্শক এডাল হৈ গ'ল জীয়া তে আমাৰ কোন দুটা কোন সমান হয় এইটো কোণৰ লগত এইটো কোন সমান ঠিক আছে নেক্সট আহিছিল এইফালে এইটো কোণৰ লগত এইটো কোন সমান কেনেকৈ হৈছে এইটো কোন ছেইম একে কাহিনী এইফালে এডাল এডাল জীয়া এডাল হৈ গ'ল স্পৰ্শক গতিকে এইটো কোনৰ লগত এইটো কোন সমান দুটা ইকুৱেশ্যন আছিল এটা হ'লে ইকুৱেশ্যন নাম্বাৰ ওৱান এটা হ'ল ইকুৱেশ্যন নাম্বাৰ টু দুইটা ইকুৱেশ্যন আমি কি কৰি দিছিলোঁ যোগ কৰি দিছিলোঁ এই দুটা যোগ কৰি তেতিয়া যোগ কৰোঁতে আমাৰ এটা নতুন ইকুৱেশ্যন যোগ কৰোঁতে কি হৈছিল নতুন বস্তু এটা ওলাইছিলে সেই বস্তুটোত কি ওলাইছিল এই কণ বস্তু ওলাই গৈছিলে গোটেই কণ কোন কণ এই গোটেইকণ বেলেগ এটা কালাৰ দেখাই দিওঁ গ্ৰীণ কালাৰ ওলাই যোৱা অ'কে এই গোটেই কি আহিছিল গোটেই কোনটো আহিছিলে এই গোটেই কোনটো যোগ কৰোঁতে কি আহিছিল গোটেই কোনটো আৰু এই দুটাও কি হৈ গৈছিল যোগ হৈ গৈছিল তে যোগ হৈ যাওঁতে এই দুটাৰ সলনি তলৰ এই দুটাৰ সলনি মই কি লিখি দিছিলোঁ এশ আশী ডিগ্ৰী মাইনাছ এইটো তাৰপিছত ইফালে সিফালে নিছিলোঁ কাম খাট কাম খাত আমাৰ কুৱেশ্যন নাম্বাৰ হৈ গ'ল ফ'ৰ টু কমপ্লিট ঠিক আছে বুজি পালোঁ তে নেক্সট আহি গ'ল আমাৰ কুৱেশ্যন নাম্বাৰ কন চা ফাইভ তে ফাইভটোত কি আছিলে ফাইভটোতো আৰু পানী আছিলে মনত পেলোৱা পৰিবৃত্তৰ কথা কৈছিলে মনত পৰিছে নহয় মই পৰিছে নহয় সকলোৰে এটা কি আছিলে পৰিৱিত্ত তে পৰিবৃত্তৰ ভিতৰত এটা কি আঁকিছিল ট্ৰিভুজ মই কৈছিলোঁ টিভুজটো আগত আঁকিহে পৰিবৃত্ত আঁকে কিন্তু ইয়াত আমি কি কৰিম চাল আঁকি কৰিম প্ৰথমে বৃত্ত আঁকিম তাৰপিছত আমি কি আঁকিম টিভুজটো আঁকি ল'ম ঠিক আছে তে এইটো হৈ গ'ল আমাৰ কি মৰমৰ ট্ৰিভুজ তে মৰমৰ টিভুজটো ক'ত আঁকি দিম এইটো আহি গ'ল ট্ৰিভুজ হৈ যোৱা ত্ৰিভোজ হৈ গ'ল হৈ গ'ল হৈ গ'ল ত্ৰিভুজটো কেনেকুৱা আছিল মনত পৰিছেনে তোমালোকৰ এইটো বাহুৱে এইটো বাহুৱে সমান আছিলে আমাক সমদ্ৰী বাহু ত্ৰিভুজ বুলি কৈ দিছিলে সি ত্ৰিভুজ সমদ্ৰী বাহু যাতে এডাল বাহুৱে কি হয় এইডাল বাহু এডাল বাহু কি হয় সমান আমাক কি বুলি প্ৰুভ কৰিব দিছিলে বাৰু মনত আছেনে তোমালোকৰ কি বুলি প্ৰুভ কৰিব দিছিল কোৱাচোন আমাক কৈছিলে যে ওপৰতে এডাল ৰেখা পাৰ হৈ গৈছিল কি বিন্দুৱেদি এই বিন্দুৱেদি এই বিন্দুৱেদি এডাল ৰেখা পাৰ হৈ গৈছিল সেই ৰেখা এডাল আমাক কৈছিলে যে মনত পেলোৱা এই ৰেখাডাল এই ৰেখাডালে সমান্তৰাল বুলি প্ৰুভ কৰিব দিছিলে এই ৰেখাডালে এই ৰেখাডালে সমান্তৰাল তে আমি ফাৰ্ষ্ট কি লিখিছিলোঁ মনত পেলোৱা মনত পেলোৱা এইডালে এডালে সমান প্ৰশ্নটোত কোৱা প্ৰথমেতো চব লিখি লৈছিলোঁ এইডালে এডালে সমান তাৰ বিপৰীত কোন এইটো আৰু এইটো তে দুটা কোনো সমান হয় নহয় এডালে এডালে সমান গতিকে এই দুটা কোনো সমান তে আমি সেইটো এটা ফাৰ্ষ্ট ইকুৱেশ্যন আহিছিলে একুৱেশ্যন নাম্বাৰ ওৱান অ'কে অ'কে নেক্সট কি কৰিছিলোঁ নেক্সট আমি এডালক আমি স্পৰ্শক বুলি লৈছিলোঁ আৰু এডালক জীয়া বুলি লৈছিলোঁ তেতিয়া আমি কৈছিলোঁ এইটো কোনে এইটো কোনে সমান কৰিছে মনত পৰিছে কি কৰিছোঁ এতিয়া মই দুটা কালাৰ দেখাম ধুনীয়াকৈ বুজি পাই যাম প্ৰথমে কৈছিলোঁ এইটো কোনে এইটো কোনে সমান কিয় সমান এডাল বাহু এডাল বাহু সমান হোৱাৰ কাৰণে এই দুটা কোন সমান হ'ল তাৰপিছত নেক্সট আমি কি কৰিছিলোঁ যেতিয়া আমি এডালক স্পৰ্শক আৰু এডালক জিয়া হিচাপে লৈছিলোঁ তেতিয়া এইটো কোনে এই কোনটোৱে এই কোনটোৱে সমান অঁ চৰি এই কোনটোৱে এই কোনটোৱে সমানে আমাৰ এই বস্তুটো কেনচেল আউট হৈ গৈছিলে এতিয়া থাকি গৈছিলে আমাৰ কোনটো পাৰ্ট জানে কোনটো পাৰ্ট থাকি গৈছিলে এ পাৰ্ট টু আৰু এ পাৰ্ট টু তেতিয়া এইটো পাৰ্ট আৰু এইটো পাৰ্ট ইকুৱেল হৈ গৈছিলে তেতিয়া কি হৈ গ'ল এইটো পাৰ্ট আৰু এইটো পাৰ্ট ইকুৱেল তে দুটা কি হৈছে একান্তৰ কোন দুটা একান্তৰ কোন হ'লে এই ৰেখা দুডাল কি হ'ল সমান্তৰাল এতিয়া কাম হৈ গ'ল চাৰি নম্বৰটো খতম ঠিক আছে এনে কিমান কম সময় লাগে গতিকে তোমালোকে এটা এটা কুৱেশ্যন তুমিলৈকে চোৱা আমি যদি পাঁচটা কুৱেশ্যনত ইমানখিনি সময় দিছা তে এইকেইটা পাঁচটাটো তোমালোকৰ একদম চুটকি থৈ আছে হৈ আছে নাই হৈ আছে ঠিক আছে তে আমি যাম আজি কুৱেশ্যন নাম্বাৰ ছিক্স আৰু কুৱেশ্যন নাম্বাৰ ছেভেন সেইটোতো একদম পানী কুৱেশ্যন অ'কে না চোৱা কুৱেশ্যন নাম্বাৰ পঞ্চাছ ছিক্স এ একদম সহজ কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছিক্সটো এইটো হৈ গ'ল সমাধান এইটো হৈ গ'ল আমাৰ মৰমৰ ছবিটো এইটো হৈ গ'ল আমাৰ কি প্ৰমাণ তে চোৱা প্ৰমাণটো অকণমান একদম একেবাৰে অকণমান একণ প্ৰমাণটো ঠিক আছে তে প্ৰমাণ তোমালোকে ধুনীয়াকৈ নোট কৰি ল'ব পাৰা তে এইটোৱে হৈ গ'ল ইয়াৰ প্ৰুফটো ঠিক আছে তে আমাক কুৱেশ্যনটো আমাক কি সুধিছে চাওঁ ঠিক আছে অ'কে চাওঁ কুৱেশ্যনটো কি বুলিছে ছিক্স নাম্বাৰ কুৱেশ্যন এ বি চি এটা চক্ৰিয় চতুৰ্ভুজ কি চতুৰ্ভুজ চক্ৰিয়া চক্ৰিয় চতুৰ্ভুজ বুলি ক'লে গম পোৱা নহয় চক্ৰিয় চতুৰ্ভুজ হ'লে কি হয় এটা ড্ৰিভুজ যদি আমি সক্ৰিয় বুলি কওঁ তে এইটো কোণ আৰু এইটো কোন যুগ ফল সদায় কিমান হয় এশ আশী ডিগ্ৰী আৰু এইটো কোণ আৰু এইটো কোণৰ যুগ ফল সদায় কি হয় এশ আশী ডিগ্ৰী ঠিক আছে অ'কে আৰু কি কৈছে চোৱা চক্ৰিয় চতুৰ্ভুজ আৰু এই বিন্দুত অকা বিত্তটোৰ স্পৰ্শকডাল বিধিৰ সমানডাল কি কৈছে চাম বাৰু প্ৰথমে এ বি চি টি এটা চক্ৰীয় চতুৰ্ভুজ সক্ৰিয় চতুৰ্ভুজ বুলি কোৱাৰ লগে লগে প্ৰথমে এটা কাম কৰিবা গোটেই ছবি প্ৰথমে ছবিটো তুমি কি প্ৰথমে কি আঁ আঁকিব কচোন ফাৰ্ষ্টতে তুমি এটা কিয় কিবা মৰমৰ এটা কি আঁকিবা বিত্ত মই ব্লেক কালাৰত দেখিছোঁ দেখাইছোঁ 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 নহয় দেখাইছোঁ এইটো তেতিয়া আঁকিলোঁ আমি কি বৃত্ত তে বিত্তটো আঁকাৰ পিছত তুমি কি আঁকিবা বৃত্তটো আকাৰ পিছত প্ৰথম এটা তুমি বৃত্ত আঁকিবা ঠিক আছে বৃত্তটো আকাৰ পিছত এইটো বৃত্ত হোৱা নাই এইটো বৃত্ত অ'কে বৃত্ত এটা আঁকিলা বৃত্তটো আকাৰ পিছত তুমি কি আঁকিবা তাৰ ভিতৰত এটা চতুৰ্ভোজ আঁকিবা সেই চতুৰ্ভুজটো আকাৰ লগে লগে সেইটো চতুৰ্ভুজটো বৃত্তৰ ভিতৰত আকাৰ লগে লগে গোটেইকেইটা বিপৰীত কোণৰ জোপফল এশ আশী ডিগ্ৰী হ'ব লাগিলে তুমি এনেকৈ আঁকিলো এনেকৈ আঁকা এই এইটো কি আঁকিলোঁ এইটো দিলা এক মিনিট এইটো লগালা এইটো লগালা এনেকৈ লগোৱা এনেকৈ লগোৱা এইটো তোমাৰ কথা এনেকৈ লগালগীয়া এইটো কোন এইটো কোন আৰু এইটো কোন সদায় এশ আশী ডিগ্ৰী হ'বই এইটো আৰু এইটো কোন এশ আশী ডিগ্ৰী হ'ব বুজি পাইছোঁ এইটো কোন আৰু এইটো কোন যোগ কৰিলে এশ আশী ডিগ্ৰী হ'ব এইটো কোন আৰু এইটো যোগ কৰিলে এশ আশী ডিগ্ৰী হ'ব ঠিক আছে তুমি এনেকৈও আঁকিব কিন্তু মিছাচোন ছবিটো এনেকৈ নে আঁকি কিছুমানে এনেকৈওতো আঁকিব পাৰে এফালে এডাল এনেকৈ দিলে তাৰপা এনেকৈ দি এনেকৈ দি এনেকৈ দি এনেকৈ এনেকৈও আঁকিব পাৰে তেনেকৈ যদি আঁকে কি হ'ব জানে স্পৰ্শকডাল হয় এফালে আঁকিব লাগিব নহ'লে এনেকৈ আঁকিব লাগিব কোনোবাই নহ'লে এনেকৈ আঁকিব লাগিব নহ'লে স্পৰ্শক এনেকৈ আঁকিব লাগিব গতিকে আমি এটা কাম কৰিম ছবিটো এনেকুৱাকৈ অঁকা হৈছে এনেকুৱাকৈ আঁক হৈছে গতিকে এনেকৈ আঁকিলে কি কৰিম মই স্পৰ্শকডাল ওপৰত ৰাখিম নহ'লে তলত আঁকিম তেতিয়া আগৰ অংককেইটানো তুমি যদি মন কৰা স্পৰ্শডাল আমি তলতে আঁকিছোঁ ক'ত আঁকিছোঁ তলত অনলি মাত্ৰ মাজত টিভু এটা আকোঁতে সেই স্পৰ্শকডাল ওপৰত ৰাখিবলৈ হ'ল কিয় আঁকিছিলোঁ টিভুজ বুলি ক'লে সদায় টিভুজটো আমি এনেকৈ আঁকি দিওঁ ধৰা এনেকৈ ভাবিব পাৰা দেই অকে তে মই ভাবোঁ একদম তুমি একদম ফিক্সকৈ মাইণ্ডত ভৰাই যাবা মই এনেকৈয়ে শিকি যাম তুমি যদি মোৰ পৰাই শিকিছা মোৰ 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 পৰাই শিকা বেলেগ কোনোবা টিচাৰৰ পৰা যদি কিবা ভাবিছে এনেকৈ শিকিছোঁ তেনেকৈ শিকি যোৱা ঠিক আছে তুমি খালী সেইটোক লৈ পেলাই এক্সামত খালী ভোট কৰিবা তাত আৰু মাথা মাত নামাৰিবা যে মই এইটো কৰোঁ নে সেইটো কৰোঁ তাত যাতে একো কনফিউজ নাই ঠিক আছে গতিকে একদম নিজৰ পাৰফেক্ট বনাই ৰাখিবা ঠিক আছে অ'কে তে চোৱা একেলগে হ'ল তে আমি ইয়াত কি আঁকিলোঁ চতুৰ ভোজ এটা আঁকিলোঁ তে চতুৰ্ভোজটো কিয় এনেকৈ আঁকিছোঁ কিয় কৈছোঁ চব একদম মাইণ্ডত ভৰি আছে তে আমি চতুৰ্ভোজটো আঁকোঁ এ বি চি ডি এটা কি বুলি কৈছিলে মই প্ৰশ্নটো প্ৰথমতে এ বি চি ডি এটা চক্ৰিয় চতুৰ্ভোজ এ বি চি ডি এ দেখি সক্ৰিয় চতুৰ্ভোজ কৈছিলে ঠিক আছে তে এইটো হৈ গ'ল প্ৰথম লাইন প্ৰথমখিনি তে আমি আমি কি কৰিছিলোঁ তে চতুৰ্ভুজটো আঁকি দিওঁ হা চতুৰ্ভুজটো আঁকি দিওঁ এইটো লগালোঁ এইফালে এইটো লগালোঁ নেক্সট এইটো লগালোঁ চতুৰ্ভোজটো আমি ধুনীয়াকৈ কি কৰিলোঁ কমপ্লিট কৰিলোঁ সকলোৱে চতুৰ্ভোজটো কি কৰিলে কমপ্লিট কৰিলে অ'কে নেক্সট কি কৈছে ৰচোন নেক্সট তোমাক প্ৰশ্নটোত কি কৈছে এই বিন্দুত অঁকা বিত্তটোৰ স্পৰ্শকডালে এই বিন্দুত অঁকা কি কৈছে এই বিন্দুত অঁকা এইখিনি চোৱা এই বিন্দুত অঁকা এই বিন্দুত অঁকা ক'ত অকা এই বিন্দু ত' এই বিন্দুটো মই তলৰ ফালে লৈছোঁ এইটো এই বিন্দু ত' এই বিন্দুত অকা বিত্তটোৰ স্পৰ্শকডাল কিডাল স্পৰ্শক অঁ মোক এডাল স্পৰ্শক আঁকিব দিছে এইডাল স্পৰ্শক তাৰ আমি এডাল স্পৰ্শক ধুনীয়াকৈ আঁকিলোঁ এইডাল স্পৰ্শক আঁকিলোঁ আঁকিলা ক'ত আঁকিলোঁ এই বিন্দুত ঠিক আছে তে আমাৰ কোনখিনিলৈকে কমপ্লিট হ'ল এইখিনিলৈকে হৈ গ'ল আমাৰ কমপ্লিট ঠিক আছে স্পৰ্শকডাল কি কৈছেচোন স্পৰ্শকডাল বিদিৰ সমান্তৰাল বুলি কৈছে বি দি সমান এতিয়া কিবা বি দি কাহাপেহে অঁ বি দি দেখোন নাই তুমি কি কৰিবা এইটো সংযোগ কৰিব লাগিব কি কৰিব লাগিব বি দুডাল সংযোগ ন ঠিক আছে বি এইটো এইফালে আছে এইটো বি এইটো হৈ গ'ল বি এইটো হৈ গ'ল কি ডি আমি দুটা কি কৰিব লাগিব সংযোগ কৰিব লাগিব ঠিক আছে কোনটো বি এইটো ডি কোনটো এটো তেনে আমি সংযোগ কৰিব লাগিব দিয়া সংযোগ কৰি ধুনীয়াকৈ দিয়া ধুনীয়াকৈ সংযোগ কৰি অ এইডাল দি এইটো সংযোগ কৰি হ'ল তে আমি কোনখিনিয়ে কমপ্লিট কৰিলোঁ ঠিক আছে কিমান ধুনীয়াকৈ গৈ থাকে সমান্তৰাল ঠিক আছা তোমাক কৈছে যে প্ৰমাণ কৰা যে কিবা এটা প্ৰমাণ কৰিব দিছে কি প্ৰমাণ কৰিব দিছে চি এ তুমি বিচাৰা চি এ কোনডাল অ' এইডাল চি এ চি এডালটো তুমি এতিয়ালৈকে আঁকা নাই ভাবিবা অ' এইটো চি এটো এতিয়া চি এডাল চাগৈ ইয়াত আছে অ'কে তুমি চিয়ে কণ্টিনিউ কৰোঁ চি এডাল কেনেকৈ আঁকিম কি কৈছে কিমান ষ্টেপ ৱাইজ যায় ন জামি থ্ৰী চি এ এইডাল সংযোগ কৰিলা এতিয়া দেখিলা কি দেখিলা এইখিনিলৈকে আমাৰ এইখিনিলৈকে ধুনীয়াকৈ গম পাওঁ প্ৰমাণ কৰা যে চি এ এইখিনিলৈকে হ'ল কি কৈছে চি এটো এংগল এংগল ডি চি বিৰ সম দিখণ্ডক এংগল ডি চি বি কোনটো বিচাৰা ডি চি বি অ' ডি চি বি আৰ সম দিখণ্ডক কি ক'লে এই ৰেখাডাল এই কোনটোৰ সম দিখণ্ড অ সম দিখণ্ডক মানে মোক এইটো কোণৰ এইটো কোন সমান বুলি প্ৰুভ কৰিব দিছে আহি গ'ল ডিমাগত সেইটোৱে কুৱেশ্যন হয় নে নাই কুৱেশ্যনটো তে আমাক কুৱেশ্যনটো এইকণে সুধিছে হয় নে নাই দে ধুনীয়াকৈ এতিয়া আমি কুৱেশ্যনটো সমাধান কৰিম তে কেনেকৈ কৰিমচোন কি লিখিছোঁ ধুনীয়াকৈ প্ৰথমে সমাধান বুলি লিখিলা এ বি চি ডি এটা কি সক্ৰিয় চতুৰ্ভুজ তাকে যি আছে তাকে লিখিছোঁ আৰু এই বিন্দু টকা বিত্তটো স্পৰ্শক পি এ টি এইটো মই লিখি দিছোঁ হা ইয়াত নায়ে স্পৰ্শকডালৰ নাম তুমি যিকোনো নাম ল'ব পাৰা মই কি ল'লোঁ পি এ টি পি এ টি স্পৰ্শক লৈছোঁ এডাল পি এ টি ঠিক আছে তে স্পৰ্শক ইয়াত স্পৰ্শক বুলি কোৱা আছে স্পৰ্শকডাল মই স্পৰ্শক পি এ টি বুলি লিখি দিছোঁ ঠিক আছে গতিকে অকণমান মন কৰিবা হাঁ তে বি ডি সমান্তৰাল বি ডিৰ কি সমান্তৰাল থাকেই লিখিছোঁ প্ৰমাণ কৰা যে খালী এইখিনিত কি লিখিম প্ৰমাণ কৰিব লাগে যে হয় নে নহয় এইখিনি ধুনীয়াকৈ চবেই পাৰে এইটো প্ৰশ্ন এইখিনি কেতিয়াও নেৰিবা দেই লাগিলে যি কুৱেশ্যনে নাহক ঠিক আছে আৰু তোমালোকে উদাহৰণবিলাক চাবা কিন্তু মই এতিয়াতো অনুশীলনীবিলাক চাই আছোঁ দেই উদাহৰণবিলাক বহুত ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্ট এতিয়া এইবিলাক যেনেকৈ কৰাই আছোঁ তোমালোকে উদাহৰণবিলাকো তেনেকৈ চাবা আমাৰ মাইণ্ডত তেনেকৈ ভৰাবা এবাৰতো পৰীক্ষাত উদাহৰণৰ কুৱেশ্যনেই চব আহিলে অনুশীলনীৰ পৰা কুৱেশ্যনে নাহিলে কেতিয়াবা অনুশীলনীৰ পৰাও দিয়া উদাহৰণৰ পৰা দিয়ে কেতিয়াবা অনলি অনুশীলনীৰ পৰা দিয়ে কেতিয়াবা এবাৰ কি হৈছে অনলি উদাহৰণৰ পৰাই দিছে এবাৰ অনলি উদাহিলে হেৰি অলপ প্ৰশ্ন নাহিলে অলপ চাবা দেই চাবতো লাগিবইকে প্ৰথমতে গোটেইখিনি ফিনিছ কৰি লোৱা ঠিক আছে অনুশীলনী উদাহৰণ চব চাব লাগিব আমি কি কৰি আছো অনুশীলনী নেক্সট আমি কি কৰিব দিছেমাণ কৰিব প্ৰমাণ কৰিব দিছে আমাক কিবা এটা অ কি চৰিমাণ কৰিম এতিয়া এতিয়া আমি প্ৰমাণ কৰিম কি আৰু একো নাইচোন পি এ টিক স্পৰ্শক পি এ টি কোনডালে এইডালক স্পৰ্শক হিচাপে লৈছে আৰু এবি জিয়াচ লিখাৰ ষ্টাইলটো তুমি গম পাইছা আগৰ সতীয় একে পি এ টিক স্পৰ্শক আৰু এবিগ জিয়া হিচাপে লৈ তেবি কোনডাল অ' পি এ টিক স্পৰ্শক হিচাপে লৈছে কাক পি এ টি অ' পি এটিক স্পৰ্শক আৰু এবি কি জিয়াচ অ' এইডালক জিয়া হিচাপে লৈছে তোমাৰ মাইণ্ডত আহি যাব এইটো কোনৰ লগত এইটো কোন সমান আহিবলৈ নাহে আকৌ চোৱা মই কৈ আছোঁ চাই থাকা এইটো কোনৰ লগত এইটো কোন সমান আকৌ আহিব এইটো কোনৰ লগত এইটো কোনো সমান হৈ আছে কিন্তু তে তোমালোকে ভাবিবা মই কোনটো কোন লিখিম চোৱা দেৱ কেনেকুৱা মজা হ'লচোন এইটো যেতিয়া স্পৰ্শক হৈ গ'ল এডাল আহিল ন তে তোমালোকৰ মাইণ্ডত আহিব এইটো কোণৰ লগত এইটো কোন সমান কিয় কোৱাচোন এইফালৰ পৰা যদি তুমি এডাল বঢ়াই যোৱা এইফালৰ পৰা যদি এইটো বহাই যোৱা এইটো সমান হৈ আছে নহ'লে তুমি মাইণ্ডত আৰু এটা আহিব এডাল স্পৰ্শক এডাল জীয়া তে এইটো কোণৰ লগততো এই ওপৰৰ ফালে যদি মই এনেকৈ বহাই দিওঁ এইফালে এইটো লওঁ তে এইটো কোনো সমান হৈ আছে তে মই কোনটো লিখিম এতিয়া জানানে মই কোনটো লিখিছোঁ এডাল স্পৰ্শ আৰু এডাল জীয়া লওঁতে এইটো কোনৰ লগত এইটো কোন লিখা আছে কিয় লিখা আছেচোন বি এ টি ইজ কুৱেল এ চি বি টি বি এ টি কোনটো এ এইটো বি এ টি তাৰ লগত কি লিখা আছে এ চি বি বুজি পালোঁ মই বেলেগ এটা কালাৰ লৈ লৈছোঁ তে এইটো কোন ইজুকুৱেল এইটো কোন তে তোমালোকৰ মাইণ্ডত প্ৰশ্ন আহিব এইটো কিয় নল'লোঁ চোন বস্তু এটা চোৱা আমি ইয়াত সোমোৱাৰ মেইন ৰিজনটো কি জানানে আমাক লাষ্টত প্ৰুভ কৰিব দিছে এডাল কি এই কোনটোৰ সমদিখণ্ড গতিকে এইটো কোনে এইটো কোনে সমান বুলি প্ৰুভ কৰিব লাগে গতিকে এইটো কোন আমাৰ আহিয়ে আছে বুজি পাল তাতে এইটো লোৱাৰ কি দৰকাৰ আছে গতিকে সেইকাৰণে এইটো লৈছে আগে আদি মাক মে অ'কে তাকে আমি কোচ কাষত লিখি দিলোঁ কি একান্তৰ বৃত্তাংশ কোন এইটো এই কুৱেশ্যন নাম্বাৰ কি দিলোঁ মই কুৱেশ্যনটোত কি আছে তুমি নাই তে ফাৰ্ষ্ট এটা কনচেপ্ট গ'লেই নেক্সট আমাকতো এটা কাহিনী কৈ দিছিল প্ৰশ্নটোত কিবা সমান্তৰালৰ কাহিনী এটা কৈছিল গতিকে সেই কনচেপ্টক লৈ এটা আমি কথা আনিব লাগিব বুজি পাইছোঁ অ'কে তে সেইটো কনচেপ্টত কি আছিল আমাক কৈ দিছিলে যে বি ডি এই বি ডিডাল কাৰবাৰ সমান্তৰাল কাৰ সমান্তৰাল পি টি যেতিয়া আমি বিদডাল আঁকিছিলোঁ এইডাল কেনেকুৱাকৈ যাব লাগিব ইয়াৰ সমান তৰালকৈ যাব লাগিব ঠিক আছে এতিয়া তোমালোকৰ মাইণ্ডত এতিয়া মই এইখিনিতে এটা কথা অকণমান মই ব্ৰেক কৰিম চাবা এনেকৈ তুমি বিত্ত এটা আঁকিছা অঁ চৰি এনেকৈ এটা তুমি বিত্ত আঁকিছা চাবা ইয়াত তুমি স্পৰ্শক আঁকিছা আৰু তুমি ধৰা এনেকৈ এটা হেৰি আঁকি থৈছা কি চতুৰ্ভুজ এটা আঁকিছা তুমি যদি ভাবা এনেকৈ চতুৰ্স্তু আঁকিব তেতিয়া নোৱাৰিবা কি বস্তু ইয়াৰ সমান তৰালকৈ এডাল যাব লাগিব তেতিয়া এইডালটো সমান্তৰাল হৈ থকা নাই এইডাল আৰু এইডালটো বুজি পাইছানে গতিকে মন কৰিবা ক'ৰবাৰ চাবা এইটো এটা বৃত্ত এডাল স্পৰ্শক তুমি ধৰা ভাবিছা মই এনেকৈ আঁকোঁ এনেকৈ লওঁ এইটো লগাওঁ ইয়াত যাওঁ এনেকৈ যাওঁ ইয়াত চোৱা এইডাল ৰেখা যেতিয়া আঁকিবা এইডালে এডালে কিন্তু সমান্তৰাল নহ'ব গতিকে ছবিটো আঁকোঁতেও অকণমান সাৱধান হ'ব লাগিব গতিকে তুমি একদম ভাবা এনেকৈ আঁকিম এইটো ল'ম তেডাল এডাল আঁকিলে তেতিয়া কি হ'ব এইটো ল'ম এইটো ল'ম আৰু ইয়াত কি হ'ম এইটো এনেকৈ যেতিয়া আঁকিম এই যেতিয়া মাজেদি যিডাল পাৰ হৈ যাব এইডালে এডাল এডাল সমান্তৰাল হ'বই গতিকে চাবা অকণমান দেই অকণমান সাৱধান হ'বা গতিকে মই প্ৰথমে ৱাৰ্ড ষ্টাইলটো দিছে প্ৰথমে কিন্তু মই যি টি কৈছিলোঁ এতিয়া দেখিছা ব্ৰেক হৈ গৈছে ত' তুমি তেনেকৈ আঁকিব নোৱাৰিবা এনেকুৱাকৈ আঁকিব লাগিব যাতে এইডাল আৰু এডাল কি সমান্তৰালকৈ গতিকে দেখাটোও অকণ সমান্তৰাল হোৱাৰ নিচিনাকৈ আঁকিম ঠিক আছে অ'ক দিমগত এইখিনিও আহি গ'ল তে এতিয়া আমি কি কনচেপ্টত আহিম এই সমান্তৰালৰ কনচেপ্ট বি ডি আৰু এডাল পেৰেলে তেল পেৰেল হ'লে কি হ'ব পেৰেল হোৱাৰ লগে লগে চাগে একান্তৰ কোনো কনচেপ্ট এটা আহিব বা অনুৰোধ কোনে আহিব তে ইয়াত একান্তৰ কোনে আহিবচোন ডি এ বি এডাল আৰু এডাল সমান্তৰাল টি ডি ডি বি এ কোনটোত অ' এটো কোন এ কোনটোত এই কোনটোৰ লগত কোনটো কণ সমান বি এ টি অ' এইটো কোন সমান তে এ কোনটোৰ লগত এ কোনটোৰ লগত এই কোনটো সমান আগে আদি মাক মে কোনটো কোন সমান চোৱা পিংক কালাৰ দেখাইছোঁ এই কোনটোৰ লগত এই কোনটো সমান তুমি বস্তু এটা মন কৰাচোন কি ধুনীয়া হৈছেচোন এই কোনটো তোমাৰ টু টাইমছ আহি গ'ল তে একো এটা আহিল ইকুৱেশ্যন নাম্বাৰ ওৱান এটা আহিল ইকুৱেশ্যন নাম্বাৰ টু এটা আহিল ইকুৱেশ্যন নাম্বাৰ ওৱান এটা আহিল ইকুৱেশ্যন নাম্বাৰ টু তে দুটা একোৱেশ্যন অহাৰ পৰা কি লিখিম এক আৰু দুই পৰা এইখিনি কেনচেল আউট হৈ যাব থাকি যাব এইটো আৰু এইটো তেতিয়া যদি মন কৰা ইয়াতো বি এ টি আছে ইয়াতো বি এ টি আছে থাকি যাব এইটো আৰু এইটো তাকে আমি ধুনীয়াকৈ লিখিলোঁ এ চি বি আছে এইটো এ চি বি আৰু কি আছে ডি এ বি এইটো ডি এ বি বুজি পালোঁ সেইটোকে আমি ধুনীয়াকৈ লিখিলোঁ এতিয়া চোৱা কি ইণ্টাৰেষ্টিং মজা আছেচোন তুমি কি লিখিলা এইটো কোন আৰু এইটো কোন সমান আহিলে এতিয়া আমাক আমাক লাগে কোনটো কোৱাচোন আমাক লাষ্টত লাগে এইটো কোনে এইটো কোনে সমান বুলি লাগে এইটো কোনটো আমাৰ আহিয়ে আছে গতিকে এই কোনটোৰ সলনি এই যিটো এইখিনিত যিটো কোন আছে এই কোনটোৰ সলনি যদি তুমি এইটো কোন লিখি দিব পৰা কাম চেছ এতিয়া তাকে মই কৈছোঁচোন এ চি বি আছে এ চি বি কোনটো এই কণ এ চি বি এ কণ তেকণ এ চি বি জেগাত এ চি বি এ লিখিছোঁ এইটো কোনো প্ৰব্লেম নাই কিন্তু ডি বি এ কোনটো আছিলে এইটো ডি বি এটো চোৱা মন কৰা এংগল ডি বি এ অ' এইটো কোনৰ কথা কৈছে এতিয়া এই কোনটোৰ সলনি মই এই কোনটো লিখি দিছোঁ সেইটোখন ডি চি এ কোনো চোৱা ডি চি এ এইটো কিয় সমান জানে তোমালোকে জানা তোমালোকে আগতেও পাই আহিছে এটা বিত্তত এইটো এটা বৃত্ত এটা বিত্তত যদি তুমি কি কৰিবা চাবা মই কিয় পিংক কালাৰটো দেখাইছোঁ এটা বিত্তত যদি দুটা নিৰ্দিষ্ট পইণ্ট ধৰে এইখিনিৰ পৰা এডাল ৰেখাই এনেকৈ পাৰ হৈ গৈছে আৰু এইফালে এডাল আহিছে ঠিক আছে আৰু এই এই নিৰ্দিষ্ট বিন্দুটোৰ পৰা এইফালে এডাল কৈছে আকৌ তলৰ পৰা এইখিনিলৈ মানে মই কি ক'ব বিচাৰিছোঁ চোৱা অকণমান চোৱা এইটো চোৱা এটা পইণ্ট লৈ লৈছোঁ এইটো ধৰা এই পইণ্ট লৈছোঁ মই পইণ্ট দুটা নামো লিখি দিওঁ ৰ'বা এক মিনিট এইটো মই ধৰা এ লিখিছোঁ এইটো ধৰা মই বি লিখিছোঁ এই নিৰ্দিষ্ট যিটা পইণ্ট লৈছোঁ এ আৰু বি এইটো এটা চাপ এইটো এটা কি চাপ এই চাপটোত মই এবাৰ কি কোন আঁকিছোঁ জানানে এনেকৈ এটা কোন আঁকিছোঁ এইটো কোন আঁকিছোঁ নেক্সট এটা কি কোন আঁকিছোঁ এনেকৈ এটা কোন আঁকিছোঁ গতিকে এই কোনটোৱে এ কোনটোৱে সমান একে চাপত থকা একে চাপত থকা বিত্ত একে চাপৰ একে চাপৰ একে বিত্ত চাপৰ কোন বুলি ক'ব পাৰি বা একে চাপত থকা বিত্ত কোন বুলি ক'ব পাৰি একে চাপত থকা কি কোন এইটো একে চাপত আছে একে চাপত থকা কোন এইটো একে চাপ একে চাপত থকা কি এই বিত্ত কোন নহয় তুমি ইয়াতো চোৱা এইটো একে হৈ আছাচোন এইটো চোৱা এই কোনটোৰ লগত এই কোনটো সমান হৈ আছে কিয় সমান এই চাপটো চোৱা এই কোনটো দেখিছা এইটো ডি এইটো এ এই দুটা পইণ্টৰ পৰা তুমি যদি মন কৰক এইফালে এনেকৈ গৈছে এইটো ওপৰলৈ গৈছে অ' এইটো কোন আৰু এইটো কোন সমান কিয় একে চাপত থকা বৃত্ত কোন তাকে লিখিছোঁ হাঁহ এইটোকে লিখি দিছোঁ এবাৰ এইটো ইযুকেল এইটো সেইটোক কাৰণটো লিখি দিছোঁ একে বৃত্ত চাপ কোন একে বৃত্ত চাপ কোন হৈছে একে বৃত্ত চাপৰ কোন এইখিনি ৰ এটা আহিব লাগিছিল কাৰে কৰিবা হা এটা বৃত্ত চাপৰ কোন বা একে চাপত থকা বিধ্বস্ত কোন এনেকৈও লিখিব পাৰে এইটো ঠিক কৰিবা ঠিক আছে তে আমি কোনটো কি বুলি প কৰিলোঁ লাষ্টত কোনোটা কোন সমান হৈ গ'ল অ' আমাৰ কি হৈ গ'ল এইটো ইযুকেল যেতিয়া আহি গ'ল তেতিয়া এই কোনটো আহি যাব তে কোনটো অহাৰ লগে লগে এইটো কোন আৰু এইটো কোন কি হ'ল হ'ব বুজি পালোঁ একো নাই কুৱেশ্যনটোত অকণো দম নাই আমি ধুনীয়াকৈ এইটো ব্ৰেক কৰিব পাৰিম ঠিক আছে তে আমি কুৱেশ্যনটো কেনেকৈ কৰিলোঁ কেনেকৈ কৰিলোঁ মনত পৰিলোঁ অকণ আমি এবাৰ ৰিকেপ দিম আকৌ এটা আছিল আমাৰ ধুনীয়া কি বৃত্ত তে প্ৰতিবাৰে মোৰ বৃত্তটো এনেকুৱাই হয় এইটো বৃত্ত ঠিক আছে তেতিয়া আমি বৃত্তটোৰ ভিতৰত এটা কি আঁকিছিলোঁ চতুৰ্ভোজ কি আঁকিছিলোঁ চতুৰ্ভোজ কি চতুৰ্ভোজ সক্ৰিয় চতুৰ্ভোজ ঠিক আছে চক্ৰিয় চতুৰ্ভোচ এখনহে থাকিম বুজি পাইছোঁ তাৰ বৃত্তৰ ভিতৰতে আছে তে এইটো আহি গ'ল এনেকৈ এইটো আহি গ'ল এনেকৈ ইমান ধুনীয়াকৈ আমি আঁকিম অ'কে অ'কে তেতিয়াহ'লে এইখিনিলৈকে হ'ল তাৰপিছত আমি কি আঁকিছিলোঁ মাজে তলেদি এডাল কি আঁকিছিলোঁ স্পৰ্শক তলেদিডাল কি আঁকিছিলোঁ স্পৰ্শক চাবা দেই অকল এইবিলাক ধুনীয়াকৈ লাগিব লাগিব মোৰ এইবিলাক ভালকৈ কানেক্ট হোৱা নাই আৰু ঠিক আছে তাৰপিছত মাজেদিয়াডাল কি আঁকিছিলোঁ জিয়া তে মাজেদিয়ে কি আঁকিছিলোঁ জিয়াতে জিয়া অঁ চৰি মাজেদিডাল ৰেখা আঁকিছিলোঁ ৰেখাডাল কি আছিলে ইয়াৰ সমান্তৰাডাল আছিলে কাৰ সমানডাল তলৰ ৰেখাডালৰ এইডাল কাৰ সমানডাল ইয়াৰ সমান্তৰালক আঁকিছিলোঁ অ'কে তে আমাক কিবা প্ৰুফ কৰিব দিছিলে কি প্ৰুফ কৰিব দিছিলে কৈছিলে যে প্ৰশ্নটোত এই মাজেদি যোৱা এডাল ৰেখা এই ৰেখাডাল এই কোনটোৰ সমাধি খণ্ডক বুলি তে সেইটোৱে আমাক প্ৰুফ কৰিব দিছিলে আমি কেন করেছিল এডাল রেখা মাজদি আঁকি লো কোনডাল রেখা আঁকি ধুন আঁকি দিয়া ধুনিয়াকে ও এইডাল হল হল নেক্সট আমি কেন প্রুভ করি কুয়েশনটা জানো দম আছে অকন অকনো দম নাইও লালী কি কৰিম আমি এক মিনিট তো আমি কি কৰিম ফার্স্টতে আমি কম এডাল এডাল কি এডাল স্পর্শক আর এডাল কি জিয়া তো এই লগে আমার প্রথম তো যাব কনসেপ্ট এ টু ইজ ইকল এ আহিলে আহিলে নেক্সট আমি প্ৰশ্নটোত কিবা এটা দিয়া আছিলে কি দিয়া আছিলে কিবা ৰেখা দুডাল সমান্তৰাল এইডাল আৰু এডাল সমান্তৰাল এইডাল সমান্তৰাল হ'লে এইটো কোন আৰু এইটো কোন কোন একান্তৰ কোন নেক্সট জানে কুৱেশ্যনবিলাক কিমান ধুনীয়া ধুনীয়াকৈ বনি যায় তে এই কোনটোৰ লগত এই কোনটো সমান হ'ল এইটো সমান হোৱাৰ লগে লগে এই পাৰ এই পাৰ্টটো কি হৈ যাব কেনচেল আউট এইটো আৰু এই পাৰ্টটো থাকি যাব ঠিক আছে এই পাৰ্টটো এই পাৰ্টটো থাকি যাব ঠিক আছে তে আমি এই পাৰ্টটোৰ সলনি এই পাৰ্টটো লিখি দিব লাগে জাষ্ট ঠিক আছে নে কি ধুনীয়াকৈ ভাবিব পাৰি কিয় লিখি দিলোঁ একে চাপত থকা পীটস্ত গুণ গতিকে এই দুটা গুণ সমান গতিকে দেখা দালি গুণটোৰ সমীখন বুজি পালোঁ এতিয়া কুৱেশ্যন হৈ গ'ল আমাৰ ফিনিছ টেবুল আছোঁ আমি নেক্সট কুৱেশ্যনটো এতিয়া চোৱা আমাৰ কুৱেশ্যন নাম্বাৰ ছেভেন কুৱেশ্যন নাম্বাৰ পঞ্চাছ ছেভেন নাম্বাৰ কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছেভেন একদম সহজ ছবিটো দেখাত অকণমান জটিল জটিল লাগে কুৱেশ্যনটো অকণ দীঘল দীঘল লাগে কিন্তু একেবাৰে সহজ একেবাৰে সহজ বুলি কৈছোঁ তোমাক চ' এইটো কুৱেশ্যন নাম্বাৰ ছেভেন এইটো হৈ গ'ল সমাধান আমাৰ কাষত আছে ধুনীয়া মৰমৰ ছবিটো ধুনীয়াকৈ ড্ৰ কৰিবা পিছত আমার ধুনিয়া এটা বস্তু লিখা আছে অঙ্কন কিবা এটা অঙ্কন করলা হব আর নেক্সট আবার প্রমাণ এই হয়ে গেল প্রমাণ ভিডিওটি পজ পজ করেবা জায়গায় জায়গায় তো হয়ে গেল প্রমাণ তো হয়ে গেল আমার মরমর প্রুফ আর এইখিনতে হয়ে প্রুফ ঠিক আছে তো ভিডিওটি পজ করে এইখানে লিখি লবা ঠিক আছে তো কুয়েশনটা আমার কি সুধিছে কুয়েশন নাম্বার পঞ্চাশ সেভেন টু ঠিক আছে চাও আমি কুশনটা আমার কিছু এক ও ছালি একু নাই কুয়েশনটা দমে নাই দুটা বৃত্ত বহীভাবে এই বিন্দুত পরস্পর স্পর্শ করেছে কি কাহিনী কলে এইখি জায়গা কি ক'লে দুটা বৃত্তই বহিভাৱে এই বিন্দুত পৰস্পৰ স্পৰ্শ কৰিছে কেইটা বিন্দু দুটা বৃত্তই কেইটা বৃত্তই দুটা বৃত্তই কি ভাবে বহিভাৱে বহিভাৱে বুজি পাওঁনে বহিভাৱে মানে বাহিৰে বাহিৰে কাটিছে দুইটাই দুইটা এনেকৈ দুটা বৃত্ত আছিল ইটোৱে সিটোৱে কাটি থাকিব লাগিব কেনেকৈ এইখিনি জেগাতে কাটি আছে এইখিনি জেগাত বহিভাৱে সেইটোকে কৈছে বহিভাৱে কি এই বিন্দুত কাটি আছে তাকে আমি ছবিটো আঁকিছোঁ চোৱা তুমি তেটো হৈ গ'ল আমাৰ বৃত্তই একদম পাৰফেক্ট হ'বা দেই অ'কে হৈছে নেক্সট আমি এইফালে এটা আঁকিম হ'বা দে হ'বা দে সেইটো হৈছে অ' অ'কে কপাল ভাল তে দুটা বৃত্ত আঁকিলোঁ তে এৰ মাজেৰে অকা দুডাল ৰেখাই তে কাৰ মাজেৰে অঁকা দুডাল ৰেখাই এইৰ মাজেৰে প্ৰশ্নটোৱে কি কৈছোন কি ধুনীয়া প্ৰশ্ন এৰ মাজেৰে এৰ মাজেৰে অঁকা দুডাল ৰেখাই এইৰ মাজেৰে এই কাহা পেহে এইটোৱেই তে এই মাজেৰে কেইডাল ৰেখাই আঁকিম দুডাল ৰেখা তে এই মাজেৰে দুডাল ৰেখা আহিম কেনেকৈ আঁকিমচোন প্ৰশ্নটোত কোৱা আছে চোৱা কি কৈছে এইৰ মাজেৰে দুডাল ৰেখাই কি কৈছে বৃত্ত দুটা বৃত্ত দুটাক অ' এই দুটা বৃত্তক এই বৃত্ত দুটা ক্ৰমে একদম সহজো ক্ৰমে ক্ৰমে কি কৈছে চাওক ক্ৰমে পি কিউ আৰু এক্স ৱাই বিন্দুত ছেট কৰিছে ক্ৰমে কি পি কিউ আৰু এক্স ৱাই বিন্দুত চেট কৰিছে এতিয়া প্ৰথম ৰেখাডাল আঁকোঁতে পি কিউত কাটিছে প্ৰথম ৰেখাডাল কি পি কিউ তেডাল আমি ৰেখা আঁকিম ৰেখাডাল আঁকিম কি পি কিউ এইডাল কিন্তু ৰেখাডাল ক'দি যাব লাগিব ম'ষ্ট ইম্পৰ্টেণ্ট এ বিন্দুৰ মাজেৰে চব কৈ দিছে এইৰ মাজেৰে পি কিউ সেইবাই পি আৰু কিউ ইয়াত আছে তে এৰ মাজেৰে পি কিউ পাৰ হৈ গুচি গ'ল আঁকিলোঁ নেক্সট আকৌ এৰ মাজেৰে কি কৈছে এক্স ৱাই তে এৰ মাজেৰে এক্স ৱাই আঁকা এক্স ৱাই কিন্তু ছেট কৰিছে বুলি কৈছে সেইটোৱে আৰু কথাটো তে এক্স ৱাই আঁকিম এইবাৰ কি আঁকিম এক্স ৱাই ক'দি যাব লাগিব ধুনীয়াকৈ পাৰ হৈ আহি যোৱা এইয়া দেখিছা ধুনীয়াকৈ পাৰ হৈ গ'ল বেকা বেঁকি হ'লেও মোৰ চিধা হৈ যায় দেখিছানে এনেকুৱা যাদু অ'কে এতিয়া শুনা এতিয়া আমাক কি বুলি প্ৰুভ কৰিবলৈচোন প্ৰশ্নটো শেষৰ ফালে চাওঁ আমি ছেট কৰিলে প্ৰমাণ কৰা যে প্ৰমাণ কৰা যে পি এক্স প্ৰমাণ কৰা যে পি এক্স আৰু কিউ ৱাই পৰস্পৰ সমান্তৰাল বুলি প্ৰুফ কৰিব দিছে আমাক কি ক'লে আমাক কুৱেশ্যনটোৰ শেষৰ ফালে কি কৈছে যে আমাক দুডাল ৰেখা দুডাল নিৰ্দিষ্ট ৰেখা কি বুলি প্ৰুফ কৰিব দিছে সমান্তৰাল বুলি আমাক কি কৰিব দিছে প্ৰুফ কৰিব দিছে ঠিক আছে তে চাওঁ লাষ্টৰ ফালে আকৌ এবাৰ পি এক্স আৰু কিউ ৱাই পৰস্পৰ আমাক সমান্তৰাল বুলি চোৱা পি এক্স কোনডাল পি এক্স কাহাপে হে হ' পি এক্সটো নাই এতিয়া পি এক্সডাল তুমি আঁকিব লাগিব পি এক্সডাল কি কৰিবলৈ আঁকিব লাগিব এইডাল পি এক্স আঁকিলা নেক্সট কি আঁকিব লাগিব আৰু এটা বস্তু আঁকিব লাগিব কিউ ৱাই অ' কিউ ৱাই আঁকিলা আঁকিলা ঠিক আছে ছবিটো কি ধুনীয়াকৈ কমপ্লিট হৈ থাকে তে তোমাক শেষৰ ফালে প্ৰুভ কৰিব দিছে যে এই ৰেখাডালে এই ৰেখাডালে সমান্তৰাল কি কৈছে এ দুডাল ৰেখা আছে এই ৰেখাডাল এই ৰেখাডাল সমান্তৰাল তে শুনা সমান্তৰালৰ কনচেপ্ট আহিলে আমি হয় অনুৰূপ কোন দেখাম নহয় একান্তৰ কোন দেখাই দিয়া তে এইবিলাকত একান্তৰ কোনে আহি যায় তে ইয়াতো একান্তৰ কোনে আহিব এনেকুৱা কুৱেশ্যন এটা একান্তৰ কোনে আগতে প্ৰুভ কৰি আহিছে হয়নে অ'কে তে শুনা এই কুৱেশ্যনটোত আমি অলৰেডি এইটো কুৱেশ্যনটোতো আমি একান্তৰ কোণত সোমাইছিলোঁ কুৱেশ্যন নাম্বাৰ ছিক্স তেনেকৈ আগতো সোমাইছোঁ হয়নে এই বুজি পাইছোঁ ন সমান্তৰাল বুলি প্ৰুফ কৰিব দিছে তেডাল এডাল সমান্তৰাল কেতিয়া হ'ব চোৱাচোন দেই এই ৰেখাডাল এই ৰেখাডাল আমাক তোমাক কি কৈছে সমান্তৰাল তুমি যদি এই কোনটো এইটো কোনে সমান বুলি চৰি এইটো কোন নহয় এডাল আৰু এডাল কি চোৱাচোন বস্তু এটা চোৱা এডাল এডাল মন কৰিবা দেই এডাল আৰু এডাল সমান্তৰাল বুলি প্ৰুফ কৰে তেডাল যদি চেদক হয় এডাল কি চেদক তে কোনডাল চেদক এডাল হ'ল এডাল আৰু এডাল সমান্তৰাল ৰেখা মাজেদি যিডাল পাইছে এইডাল ধৰক চেদক তেতিয়া এই কোনটো যদি এই কোনটো সমান হৈ যায় তেতিয়া এডাল আৰু এডাল কি হ'ব সমান ধৰা হ'ব নহ'লে এইটো কাৰোবাৰ নকৰি তুমি এইটো ক'ব পাৰা এইডাল এডাল আৰু এডাল কি দুডাল ৰেখা এডাল চেডক তেতিয়া এইটো কোনে আৰু এইটো কোণ যদি তুমি সমান বুলি কৈ দিব পাৰা কাম চেটেপ কাম চেটেপ হয়নে গতিকে আমি তাকেই প্ৰুভ কৰিম কেনেকৈ প্ৰুভ কৰিছোঁ চোৱা সমাধানটো চোৱা সমাধানটো চোৱা সমাধানটো আমি কেনেকৈ কৰিছোঁ সমাধান বুলি লিখিলোঁ কি লিখিছোঁচোন দুটা বৃত্তই বহিভাৱে এই বিন্দুত পৰস্পৰ স্পৰ্শ কৰিছে কুৱেশ্যনটোত তাকে আছে তাকেই লিখিছোঁ এই মাজেৰে অকাল দুডাল ৰেখাই বিত্তটো পি কিউ আৰু এক্স ৱাই বিন্দুত ছেট কৰিছে তাকে আছে প্ৰশ্নটো তাকে আছে তাকেই লিখিছোঁ নেক্সট প্ৰমাণ কৰা যে আছে খালী সেইখিনি জেগাত আমি নতুনকৈ লিখিছোঁ প্ৰমাণ কৰিব লাগে যে এইখিনিলৈকেতো একদম চকু মুদি মুদি পাৰি তে লাষ্টত কৈছিল পি এক্স আৰু কিউ ৱাই পৰস্পৰ সমান্তল তাকে আমি লিখিছোঁ প্ৰমাণ কৰিব লাগে যে পি এক্স আৰু কিউ ৱাই সমান্তল অৰ্থাৎ লিখিছোঁ আৰু পি এক্স পেৰেলটো পেৰেল কি কিউ ৱাই বুলি সেইটো ধুনীয়াকৈ লিখি লৈছোঁ এইটো তোমাৰ কথা তুমি ৰচনটো তুমি কেনেকৈ আনিব পাৰা ঠিক আছে ত' মোৰ মাইণ্ডত আহি গ'ল মই লিখি দিওঁ লিখি দিলোঁ সেইটো আৰু বুজি পালোঁ অ'কে নেক্সট ৱা ইয়াত আমি এটা এটা অংক কৰিম কি আঁকিম অংকন ছ প্ৰতিটো প্ৰশ্ন তুমি যদি মন কৰা এক নম্বৰটোক বাদ দি বাকী গোটেইকেইটা আমি এডাল এডাল স্পৰ্শ আঁকি আছেই হয় প্ৰশ্নটোত কৈ দিছে নহয় আমি আঁকি লৈছোঁ ত' এইটোতো তুমি এডাল কি আঁকিবা অঁ কিয় প্ৰথমটোতো স্পৰ্শক আছিলে প্ৰথমটোতো স্পৰ্শক আছিলে কিন্তু স্পৰ্শকৰ যিটো কনচেপ্ট আছিল একান্তৰ বৃত্তাংশ কোন এক নম্বৰটোক বাদ দি দুই তিনি চাৰি পাঁচ ছয় গোটেইকেইটা ইয়াত আনি থকা হৈছে ঠিক আছে এতিয়া সাত নম্বৰ যিটো কুৱেশ্যন এই নম্বৰ এইটো কুৱেশ্যন এইটো ছেইম কাহিনী গতিকে ইয়াত স্পৰ্শক এটা আহিব লাগিব তে বুজি পাইছেনে মই কি কৈছোঁ এক নম্বৰ স্পৰ্শক তোমাৰ চবৰে আছে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ পাছত গোটেইকেইটাতে স্পৰ্শক আছে ঠিক আছে কিন্তু একান্তৰ বৃত্তাংশৰ কনচেপ্টটো এক নম্বৰ বাদ দি গোটেইকেইটাতে আছে ঠিক আছে তে ইয়াতো চাগে একান্তৰ বৃত্তাংশ কোনো কনচেপ্টটো আনিব লাগিব গতিকে সেই কনচেপ্টটো আনিবলৈ তোমাৰ হাতত এডাল কি লাগিব স্পৰ্শক তে আমি এডাল কি আঁকি ল'ব লাগিব স্পৰ্শ সেইকাৰণে এটা অংকন আছে কি আছে অংকন কি আছে অংকন তে অংকনটোত আমি কি কৰিছোঁ চোৱা চোৱা দুয়োটা বৃত্তৰ সাধাৰণ স্পৰ্শক দুয়োটা বৃত্ত মানে সাধাৰণ মানে কি দুইটা বৃত্তৰ কাৰণে এই দুটা বৃত্তৰ কাৰণে সাধাৰণ মানে কি দুয়োটা কাৰণে হ'ব লাগিব তেতিয়া সাধাৰণ স্পৰ্শক কি বি এ চি তে এডাল আমি ধুনীয়াকৈ স্পৰ্শক আঁকিম কি বি এ চি এই স্পৰ্শকডাল এনেকুৱা হ'ব লাগিব যাতে কি দুইটা বিন্দুৰ মাজেৰে যায় অ' কি দুটা বৃত্তক দুটা বৃত্তই কাটি আছে এই বিদটোত আৰু তাৰ মাজেদি যাম ঠিক আছে কাষলৈ গৈছে চাবা দিলো ঠিক আছে একো নাই একদম সহজ এটা প্ৰমাণ এইটো প্ৰমাণত তুমি মন কৰা অকণমান একো নাই একো নাই ছা প্ৰশ্নটো চোৱা প্ৰমাণ দেখিলোঁ ধুনীয়াকৈ অ কেন্দ্ৰীয় বৃত্তৰ ইয়াত মই কেন্দ্ৰ প্ৰথম বৃত্ত ছেকেণ্ড বৃত্ত বুলি কোৱা হ'লে হয় মই ইয়াত কেন্দ্ৰ দুটা নিদিলো এইটো অ' কেন্দ্ৰ বুলি দিলোঁ এইটো অ' ডেছ বুলি দিলোঁ বা প্ৰথম বৃত্ত ছেকেণ্ড বৃত্তক ক'লে হ'ব একো প্ৰব্লেম নাই তেতিয়া মই অ' কেন্দ্ৰীয় বৃত্ত বা প্ৰথম বৃত্ত তে অ' কেন্দ্ৰীয় বৃত্ত লিখিলোঁ ঠিক আছে অ' বুলি দিয়াৰ কাৰণে তে অ' কেন্দ্ৰীয় বৃত্তৰ বি এ চি স্পৰ্শক চাওক ক'ত বি এ চি স্পৰ্শক অ' এডাল এইটো স্পৰ্শক আছে তে এডাল স্পৰ্শক তে অ' কেন্দ্ৰীয় বৃত্তৰ বি এছ চি স্পৰ্শক আৰু এ এক্সক জীয়া হিচাপে লয় অ' এডালক কি লৈছে স্পৰ্শক তে এ এক্সক জীয়া অ' এডালক জীয়া হিচাপে লৈছে বুজি পালোঁ এইডালক জীয়া হিচাপে ল'লে এই কোনটোৱে এই কোনটোৱে সমান হ'ব কিয় বুজি পালোঁ কাৰণ এইফালৰ পৰাই যদি এইটো কোনো নাই এইফালৰ পৰা আহি যায় এইফালৰ পৰা যদি এইটো বঢ়াই দিয়া তে এইটো কোনো এইটো কোন সমান কোনটো কোন সমান এইটো কোন এইটো কোন সমান তাকে লিখা আছে চোৱা বি এ এক্স কোনটো বি এক্স এইটো এ পি এক্স এ পি এক্স কোনটো এ পি এক্স এ পি এক্স কোনটো এ পি এক্স এইটো এইটো কোনে এইটো কোনে সমান বুলি কৈ দিছে তাকে লিখিলে এইটো একোৱে নাম্বাৰ কি দিলোঁ ওৱান একান্তৰ বৃদ্ধাংশ তুমি এই কাৰবাৰটো নকৰি তুমি এইটো কোনে এইটো কোনে সমান বুলি কৈছা নাই সেইটো নকৰি তুমি এইটো কোনে এইটো কোনেও সমান বুলি ক'ব পাৰা এইটো কোনে এইটো কোনে গতিকে তুমি মাইণ্ডত ভৰাই যাবা যে পৰীক্ষাত গৈ মই এইটো কৰিম নে সেইটো কৰিম তেনেকৈ যাতে ভাবিব লগা নহয় কিন্তু মই এতিয়া কৈছোঁ তুমি এইটো কোনে এইটো কোনে যেনেকৈ সমান বুলি প্ৰুফ দেখাইছা তুমি এইটো কোনো এইটো কোনো সমান বুলি ক'ব পাৰা কিয় বাৰু কোৱাচোন বাৰু এডাল স্পৰ্শক এডাল জীয়া গতিকে এইটো কোনে এইটো কোনে সমান কিবা কাৰণত মই সেইডালক যদি মই জীয়া বুলি নলওঁ এডাল স্পৰ্শক আৰু এডালক জীয়া লওঁ তেতিয়া এইটো কোনে এইটো কোনে সমান হৈ আছে বুজি পাইছানে সেইটোৱে কাহিনী ঠিক আছে গতিকে তোমালোকে মাইণ্ডত ফিক্স কৰি ল'বা হা অ'কে তেতিয়া হৈ গ'ল একোৱেশ্যন নাম্বাৰ কিমান ওৱান তে চেইম কাহিনী আমি ছেকেণ্ড বিত্তটো কাৰণে কৈছে অ' কেন্দ্ৰীয় অ' ডেছ বিত্ত অ' ডেছ কেন্দ্ৰীয় বৃত্তটোৰ কাৰণে বা ছেকেণ্ড বিত্ত বুলি ক'ব পাৰে আপুনি তে ছেকেণ্ড বিত্ত বুলি ক'লে এইবিলাক আৰু নিদি তেতিয়া নিদিওঁ তে ইয়াতো কি লৈছে বি এছ চিক স্পৰ্শক তে স্পৰ্শক কুণ্ডাল অ' এইডালক স্পৰ্শক হিচাপে লৈছে হ'ল স্পৰ্শ হিচাপে লৈ এ ৱাইক জিয়া হিচাপে লৈছে কাক জিয়া হিচাপে এ ৱাই তে ৱাই কুণ্ডাল এডাল অথনিও তুমি মন কৰাচোন বস্তু অথনি এডালক জীয়া হিচাপে লৈছে এতিয়া এডালকে জীয়া হিচাপে লৈছে মানে একেডাল লেখাতে তুমি মানে কণ্টিনিউ কৰি আছে তে এডালক যেতিয়া জীয়া হিচাপে লৈ চাবা দেই কাক জিয়া হিচাপে লৈছে এ ৱাই চা চোৱা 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 এডাল কি ল'লে স্পৰ্শক এডালক কি ল'লে জিয়া তে ইয়াত কি ক'লে এ কোনটোৰ লগত চাগে এইটো কোন সমান কাৰণ এইটো এফালৰ পৰা এনেকৈ গুচি গ'ল এফালৰ পৰা এইটো গুচি গ'ল তে সমান কোনটা কোন এইটো কোন আৰু এইটো কোন চোৱা তাকে লিখা আছে চি এ ৱাই কোনটো চি এ ৱাই এইটো চি এ ৱাই হ'ল নেক্সট লিখা আছে এ কিউ ৱাই কোনটো এ কিউ ৱাই এইটো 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 কোনে এইটো কোনে সমান বুজি পালোঁ এইটো কুৱেশ্যন নাম্বাৰ আহি গ'ল টু ঠিক আছে তে আমাৰ হাতত কি আহি আছে বাৰু কোৱাচোন মই ছবিত তুমিটো কালাৰ দেখাই দিওঁ ধুনীয়াকৈ তেতিয়া অসুবিধা লাগিব ফাৰ্ষ্ট আমি এটা কাম কৰোঁ কি কৰিছিলোঁ ফাৰ্ষ্ট ফাৰ্ষ্ট আমি কৰিছিলোঁ যে এইটো কোনে এক মিনিট পিংক কালাৰ দেখাইছোঁ এই কোনটোৰ লগত এই কোনটো সমান কোনটো কোন সমান এই কোনটোৰ লগত এইটো কোন সমান ফাৰ্ষ্ট আমি এইটো কৰিলোঁ নেক্সট মই ৰেড কালাৰতে দেখাইছোঁ এইটো চোৱা ইয়াত কি হৈছে ইয়াত এ কোনটোৰ লগত এইটো কোন সমান আমি প্ৰথমে কি কৰিলোঁ ফাৰ্ষ্ট আমি কৰিলোঁ যে এই কোনটোৰ লগত এইটো কোনৰ লগত এইটো কোন সমান নেক্সট আমি ৰেড কালাৰ দেখালোঁ যে এই কোনটোৰ লগত এইটো কোন সমান প্ৰথমে আমি কাক জীয়া হিচাপে স্পৰ্শক হিচাপে লৈছিলোঁ এডাল স্পৰ্শক এডাল জীয়া গতিকে এইটো কোণৰ লগত এইটো কোন সমান হৈছিলে আৰু নেক্সট আমি কি কৈছিলোঁ এডালকে স্পৰ্শক আৰু এডালক জীয়া হিচাপে লৈছিলোঁ গতিকে এইটো কোনো এইটো কোনো সমান তেখিনিলৈকেতো হয় দেখিছে ছবিটো কি ধুনীয়া নেক্সট আমি এটা নতুন কনচেপ্ট আনিছিলোঁ নতুন কনচেপ্ট আনিছিলো নহয় আনিম কি আনিছোঁ চোৱা আৰু চোৱা আৰু আৰু কি লিখিছে চোৱা বি এ এক্স এংগল বি এক্স ভিছন বি এক্স কোনটো ছবিটোত চোৱা অ' এইটো বি এক্স তে বি এক্সুকুৱেল চি এ ৱাই চি এ ৱাই কোনটো এইটো তে এইটো কোনে এইটো কোনে সমান এইটো কোনে এইটো কোনে সমান কিয় সমানচোন বিপত্তিপ কোন তেনেকুৱা মজা ফাৰ্ষ্ট এইটোৰ লগত এইটো সমান হ'ল নেক্সট এইটোৰ লগত এইটো সমান হ'ল পিছত এইটো আৰু এইটো সমান তে এইটো সমান হোৱাৰ লগে লগে এইটো কেঞ্চেল হৈ গ'ল তে এই দুটা কেঞ্চেল হৈ যোৱাৰ লগে লগে থাকিব কোন এইটো আৰু এইটো কোন থাকিল তে এই দুটা কোন যদি সমান হয় তেল লেখা সমান তৰাল ঠিক আছে তে আমি যদি কওঁ ফাৰ্ষ্টতে আহিল কোনটো এ টু আৰু এ টু তেটো হৈ গ'ল ইকুৱেশ্যন নাম্বাৰ ওৱান নেক্সট আনিলোঁ আমি ৰেড কালাৰ এ টু আৰু এ টু তেটো হৈ গ'ল ছেকে ইকুৱেশ্যন নাম্বাৰ টু নেক্সট আমি এটা বেলেগ কালাৰ লৈ লওঁ ইয়াত কালাৰ এটা লৈ লওঁ গ্ৰীণ কালাৰ এ লৈ লওঁ নেক্সট আনিলোঁ মই এ কোনটোৰ লগত এ কোনটো কি কোন বিপত্তিপ কোন এইটো আনিলোঁ আমি ইকুৱেশ্যন নাম্বাৰ কিমান তিনি ঠিক আছে তে আমি এটা ডাইৰেক্ট কাম কৰিম ইয়াতেতো কি লিখিছোঁ বিপত্তিপ কোন তে ইকুৱেশ্যন ওৱান টু আৰু থ্ৰীৰ পৰা এই তিনিটা ইকুৱেশ্যনৰ পৰা ডাইৰেক্ট লিখিছোঁ ডাইৰেক লিখিছোঁ এ পি এ এক্স ইজ ইউকুৱেল মানে এই কোনটো ইজউকুৱেল এইটো কোন কেনেকৈ লিখিলোঁ কোৱাচোন মানে এইখিনি কেঞ্চেল গুচি গ'ল এইবিলাক কেঞ্চেল গুচি গ'ল তুমি চালে বহুতখিনি লিখি থাকিবলৈ এইটো সলনি সেইটো বঢ়াব লাগিব এইটো সলনি সেইটো বঢ়াব লাগে বঢ়াই বঢ়াই কৈ থাকিব পাৰি কোনো দৰকাৰ নাই তুমি মনতে ভাবা প্ৰথমে কি আছিল এইটোৰ লগত এইটো সমান এইটোৰ লগত এইটো সমান দে এই আকৌ এইটোৰ লগত এইটো সমান দে এইখিনি বা এইখিনি নাইকিয়া হৈ যাবগৈ থাকিব এইটো আৰু এইটো বুজি পালোঁ মানে থাকি গ'ল কি এ পি এক্স এই এ পি এক্সটো থাকিলে আৰু এ কিউ ৱাই থাকিলে এ কিউ ৱাই এইটো এই দুটা থাকি গ'লগৈ কাৰণ কিয় জানানে বস্তু এটা মন কৰাচোন দেই প্ৰথমে এইটো ইকুৱেশ্যন আহিছিল ছেকেণ্ড এইটো ইকুৱেশ্যন আহিছিল যেতিয়া এইটো ইকুৱেশ্যন এইচনে বি এক্স আৰু চি এ ৱাই সমান বি এক্স আৰু চি এ ৱাই সমান তোমাৰ হাতত ইকুৱেশ্যন কেইটা আছে এটা দুটা তিনিটা আছে ঠিক আছে তুমি চোৱা বি এ এক্স আৰু এংগল চি এ ৱাই সমান মানে এইটো চোৱা বি এ এক্স কোনটো বি এক্স এ টু বি এক্স এ টু বি এক্স আৰু চি এ আই কোনটো এইটো তে এইটো বস্তু ইয়াত কি হৈছে এইটো কোন আৰু এ দুটা গুণ সমান এই দুটা সমান এই দুটা সমান তে এই দুটা যদি সমান হয় কোনোটা সমান এইটো আৰু এ দুটা সমান তে এই দুটা সমান নহ'ব জানো তাকে লিখি দিলোঁ চোৱা এ পি এক্স আৰু এ কিউ ৱাই তুমি যদি ছবিটোত মন কৰা কোনোটা কোন হৈ যায় এইটো কোন আৰু এইটো কোন তেতি সমান হয় তুমি মন কৰা অ' এইটো কোন এইটো কোন সমান ঔ এডাল মানে চেডগ হৈ আছে তেডাল মানে এডাল আৰু এডাল কি হৈছে সমান দেখাৰ কাৰণে এই দুটা গুণ সমান সেইটোৱে হৈ গ'ল লাষ্টত কি লিখি দিলোঁ পি এক্স পেৰেল টু কি ওৱাই এইটো হৈ গ'ল আমাৰ বুথ বুজি পালোঁ তে কি কৰিলোঁ কোৱাচোন কি কৰিলোঁ সি আছিলে ৰিগেট প্ৰথমতে আমি আঁকিম এটা বৃত্ত এইটোত কি অঁকণ অকণমান হেৰিকাত আঁকোঁ এইটো আহি গ'ল প্ৰথমে বৃত্তটো নেক্সট আৰু এটা বৃত্ত আঁকোঁ বৃত্ত দুটাই বহীভাৱে বহী বিন্দুত কাটি আছে হয়নে অ'কে বহীভাৱে কাটি আছে এইটো হৈ গ'ল তে মই অকণমান লৈ আহিছোঁ এইটো হৈ গ'ল আমি কি আঁকিছিলোঁ এটা সৰু ডাঙৰ হৈছে একো প্ৰব্লেম নাই মাজেদি অঁ মাজেদি নহয় তাৰপিছত আমি কি কৰিছিলোঁ দুইটা বৃত্তই ক'ত কাটি আছে ধৰা কিবা এটা বিন্দুত কাটি আছে ক'ত আছিলে ইয়াত কি লিখিছিলোঁ এ তে এ আছিলে ঠিক আছে তে দুয়োটাই কিহত কাটি আছে এ এইখিনিত কিহত কাটিছে এ ঠিক আছে তে এত কাটি আছে এইখিনিত কিহত কাটি আছে এট এতিয়া আমি কি কৰিছিলোঁ দুডাল ৰেখাত আনিছিলোঁ এডাল ৰেখা কোনফালৰ পৰা এইফালৰ পৰা অ' এডাল আৰু এডাল ৰেখা কোনফালৰ পৰা এইফাল তুমি লাগিলে যেনেকৈ নাটানা ঠিক আছে দুইটা এইটো সেইটো কাটি থাকিব লাগিব এইটো হ'ল অ'কে মোৰ ইয়াৰ বাহিৰলৈ অকণ অকণ ওলাই গৈছে চাবা দেই এইবিলাক এনেকুৱাতো হ'ব নোৱাৰে আৰু নে মইতো বুজাবৰ কাৰণে দেখাইছোঁ কাৰণে অ'কে তে হ'ল আমাক কি বুলি প্ৰুফ কৰিব দিছে শেষৰ ফালে অ' এইডাল ৰেখাই এই ৰেখাডালে সমান্তৰাল আমাক লাষ্ট লাইনটো প্ৰুফ কৰিব দিছে যে এই ৰেখাডালে এই ৰেখাডালে কি সমান্তৰাল আমি মাজত এডাল কি আঁকি লৈছিলোঁ স্পৰ্শ সাধাৰণ স্পৰ্শক দুইটা বিত্তৰ হোৱাকৈ এডাল কি আঁকি লৈছিলোঁ স্পৰ্শ থাকা ধুনীয়াকৈ হ'ল তেডালে হৈ গ'ল কি স্পৰ্শক ঠিক আছে মোৰ অকণ বেঁকা আছে গতিকে চাবা আৰু অ'কে অপ কিয়া কৰেে প্ৰথমে কি কৰিছিলোঁ অ' এইডাল স্পৰ্শক এডাল জীয়া গতিকে এইটো কোন আৰু এইটো কোন সমান তে কোন দুটা কোন সমান পিংক কালাৰ দেখাওঁ এ কোনটোৰ লগত এ কোনটো সমান ফাৰ্ষ্ট আমি এইটো কৰিম নেক্সট কি কৰিম এইটো কোন লৈছোঁ ন এইফালে এইটো কোন লৈছোঁ আমি মই মতে ভাবি যাম এইটো মই এইটো যদি এফালে লওঁ নেক্সটটো মই এইফালে এইটো চাইডে ভাবিম তেতিয়াহে লাষ্টৰ বিপত্তি কোন আনিব পাৰিম গতিকে চোৱা এবাৰ কি কৰিছোঁ ইয়াক হেৰি হিচাপে লৈছোঁ কি স্পৰ্শক আৰু এডাল জীয়া তে নেক্সট আহিব এইটো কোনৰ লগত এইটো কোন সমান কি কালাৰ দেখাওঁ গ্ৰীণ কালাৰ দে হৈ গ'ল গ্ৰীণ কালাৰ এইটো কোন আৰু এইটো কোন সমান বুজি পালোঁ হৈ গ'ল নেক্সট তিনি নম্বৰ দুটা কুৱেশ্যনটো বনিলে নেক্সট তিনি নম্বৰ কুৱেশ্যন তিনি নম্বৰ কুৱেশ্যন কি কালাৰত লাগিব কোৱা কি কালাৰ দিওঁ ব্লু কালাৰ স্কাই ব্লু অ'কে ৰ'বা অ'কে কি ব্লু স্কাই ব্লু স্কাই ব্লু হৈ থকা স্কাই ব্লু হৈ থকা নাই আৰু এইটো এই কালাৰ এইটোৰ লগত এইটো কি কোন বিপদ ট্ৰিপ কোন এইটো আৰু এইটো কি কোন বিপদ টিপোন দেখিছে কোন দুটা কি হৈ যায় লাষ্টত কি থাকি যায় লাষ্টত কি থাকি যায় এইটো কোন আৰু এইটো কোন সমান হৈ যায় গতিকে এই দুটা সমান হৈ গ'ল অ' এডাল চেডক তেডাল এডালে কি হৈ গ'ল সমান এইটোৱে হৈ গ'ল প্ৰুফ কিমান ধুনীয়া প্ৰুফ ন একদম ধুনীয়া ধুনীয়াকৈ এই কুৱেশ্যনকেইটা কৰিব পাৰিবা গতিকে একদম মজা মজাকৈ চাবা ধুনীয়াকৈ কমপ্লিট হ'ব ঠিক আছে ত' আজিলৈ ইমানতে থাকক নেক্সট ক্লাছত আকৌ লগ পাওঁ থেংক ইউ